Hello, good evening, everyone. I welcome you all again to another session of ancient history. So, যোৱাকালি আমি ancient history already এটা class কৰিছিলো বহুতখিনি বস্তু আমি শিকিলো আমি stone age কথা পাতিছিলো we talked about the Indus Valley civilization and also we talked about the Vedic period ঠিক আছে তো আজি আমি এই যোনটো সেশন হয় এটো কন্টিনিউ কৰি যাম today we will be talking about the Mahajanapata period কালি আমি already চাইছিলো ঠিক আছে তো কিমানবোৰ মানুহ সব মানুহ জয়েন কৰিছে নাই সব মানুহ আহি যোৱা then we'll start the session today's session hello everyone hello everyone hello to everyone okay ppt to open নহয় বুলি এটা মই problem পাইছো I'll look into it ঠিক আছে I will look into the problem মই আমাৰ টেকনিক্যাল টিম যোনটো আছে হেতক আজিয়ে কৈ দিম ppt to চেক কৰি দিব কাৰণে তোমালোকৰ কাৰণে Arihan General Studies খন বেস মেটেৰিয়েল হিচাপে ইউজ কৰিছো ভাল হ'বনে নাই বাৰু সো যিকোনো স্ট্যান্ডার্ড কিতাপ তুমি নিজৰ বেস প্ৰিপাৰেচনৰ কাৰণে ইউজ কৰিব পাৰা কিন্তু মাই ৰেকমেন্ডেশন উড বি ষ্টিক টু ওয়ান পাৰ্টিকুলাৰ বুক ঠিক আছে যেটা তোমালোকে এই প্ৰিপাৰেচনটো কৰা এপিএসসি বা ইউপিএসসি প্ৰিপাৰেচনটো কৰা তোমালোকে স্টাৰ্টিংতে বিফোৰ স্টাৰ্টিং মানে এটা ফেজ আছে যেটো আমি কো প্ৰিপেয়াৰিং টু প্ৰিপেয়াৰ ফৰ সিভিল সাৰ্ভিসেস ঠিক আছে তোমালোকে যেতিয়া নিজৰ প্ৰিপাৰেচন কৰিবা তাৰ আগতে তোমালোকৰ ওচৰত এখন বুক লিষ্ট থাকিব লাগে সব সাবজেক্টৰ কাৰণে এখন বুক লিষ্ট থাকিব লাগে গতে তোমালোকে যেন হিষ্ট্ৰি পঢ়ি আছা হিষ্ট্ৰিৰ কাৰণে এটা মইটো ৰেকমেন্ড কৰি দিব পাৰো কিতাপত কিন্তু মই যোনখন কিতাপ তোমালোকক ৰেকমেন্ড কৰিম মেবি তোমালোকে সেইখন কিতাপৰ যোনটো ভাষা হয় হেতু পঢ়ি তোমালোকৰ ভাল লাগা নাই বুজি পাই আছা তোমালোকৰ ভাল নালাগিব পাৰে তো সেই কাৰণে সবে তোমালোকে যাবা বুক ষ্টৰত যাবা তাতে সব কিতাপ এভেইলেবল আছে তাতে এবাৰ চোৱা কিতাপখন খুলি পেলাই কন্টেন্ট পেজখন চোৱা এটা দুটা প্যাৰাগ্ৰাফ পঢ়ি চোৱা তাৰ ভাষাটো কেনেকুৱা লাগিছে তোমালোক you should be very comfortable with the book you are studying so pick your book very wisely and stick to the book এখন বুক যেটা মই ললু মই হেখন বুকৰ লগতে থাকিম মই বেলেগ বুক বিচাৰি নাথাকো ঠিক আছে বেলেগ বুক মই এনে চাব পাৰো ফৰ আ ওয়ান টপিক বাট এখন মোৰ স্ট্যান্ডার্ড কিতাপ থাকিব যোনখন মই লম ঠিক আছে এটা সব স্ট্যান্ডার্ড কিতাপ সমানেই ভাল আজিকালি এনেকা হৈ গৈছে ইমানে বেছি ৰিসোৰ্সেস আছে কি সব কিতাপ সমানেই ভাল ঠিক আছে এনেকা নহয় কি এখন কিতাপ বেছি ভাল এখন কিতাপ পঢ়িলে তুমি সিভিল সার্ভিস বনিয়ে যাবা এনেকুৱা একো গ্যাৰান্টি নাই আজিকালি কম্পিটিশন ইমান বেছি তো সব কিতাপে বহুত ভাল ঠিক আছে দ্য থিং ইজ কি তুমি কোনখনৰ লগত কমফৰ্টেবল হয় তুমি কেনেকুৱা কিতাপখন বিচাৰি পেলাই উলিয়াব লাগিব ঠিক আছে ওকে আৰু কোনবাৰ কাবাৰ যদি কিবা খুদিব লাগা আছে এই স্টাৰ্টিংতে খুদা আমি এবাৰ সেশনটো স্টাৰ্ট কৰি দিয়াৰ পিছত একচুয়ালি ডাউটস ক্লিয়াৰ কৰি থকা মোৰ ইমান এটা চান্স নাপাব বিকজ এটা ফ্লোত চলি থাকে ক্লাছটো হয়নে নহয় তোমালোকে জানা কি মই পিপিটি ইউজ কৰি নপঢ়া মই ব্ল্যাঙ্ক পেজত পঢ়াই বেছি ভাল পাওঁ এটা ফ্লোত চলি থাকে ক্লাছটো ঠিক আছে তোমালোকৰ কাবাৰ যদি কিবা খুদিব লাগা আছে এনিথিং ৰিগাৰ্ডিং ইয়োৰ প্ৰিপাৰেচন কিবা প্ৰবলেম পাইছা ইতে মোক চ্যাটত দিব পাৰা মই চাই আছো চ্যাটটো This course is going to be a one-stop solution for cracking APSC Pre. Yes, this course is going to be a one-stop solution. ঠিক আছে আমি সব বস্তু ডিটেইলত কভার কৰি আছো কিন্তু তোমালোকে এটো নহয় কি কোর্সটো চাইছা মানে তোমালোকে ক্র্যাক কৰি গুছি যাবা তোমালোকে পঢ়িব লাগিব এই কোর্সটোৰ লগে লগে তোমালোকে নিজৰ নোটস বনাব লাগিব নিজে পঢ়িব লাগিব নিজে সেই এফৰ্টটো দিব লাগিব কোনেও তোমাৰ কাৰণে এক্সামটো পাস কৰি দিব নোৱাৰে ঠিক আছে তো এইবিলাক কথা আমি একদম ক্লিয়াৰ হৈ ল'ব লাগে ঠিক আছে আমি সপোন বেছি থাকা নাই ইয়াতে উই আৰ telling you ki we are with you we will support you on every step just তোমালোকে সেই effort to দিয়া অলপমান এটা তোমালোকৰ effort লাগিব and you will crack the exam very clearly sir class বোৰ recorded হিচাপে পিছত চাব নোৱাৰি নেকি বাৰু পাৰি আমাৰ এটা প্লেলিষ্ট বনোৱা আছে ঠিক আছে প্লেলিষ্ট ইউটিউবত অলৰেডি প্লেলিষ্ট বনোৱা আছে তাতে তোমালোকে আৰামছে চাই ল'ব পাৰিবা Okay, any other thing, any other doubts, any other queries? যিকোনো ধৰণৰ queries তোমালোকে মোক দিব পাৰা Good evening everyone, good evening. Okay. PDF not accessible. PDF কথা মই অলৰেডি কৈ দিছো তোমালোকক I will talk to the technical team যেটা মই এবাৰ জনাই দিম কি তোমালোকৰ প্ৰবলেম হৈছে যদি তোমালোকৰ কাৰণে হেতু ফিক্স কৰি দিব আজি ৰাতি ভিতৰত ফিক্স হৈ যাব ডোন্ট worry আজি ৰাতি ভিতৰত তোমালোকৰ PDF টো ফিক্স হৈ যাব ডোন্ট worry Okay, so let's start the class. তো মই ডাউটস দেখা নাই এতিয়া লাগে
তো লেটস ষ্টাৰ্ট দ্য ক্লাছ আজি আমাৰ যোনটো ক্লাছ হ'ব ইট ইজ গোইং টু বি এবাউট আমি কালি ভেদিক পিৰিয়ডলৈকে পঢ়িছিলো হয় নে নহয় আমি দেখা পাইছিলো কি ভিলেজেছ বিলাক পিছলৈ গৈ পেলাই সিহঁতি কেনেকে ৱাৰ্ছ কৰা হ'ল ভেদিক পিৰিয়ডত কেনেকে ৱাৰ্ছ ষ্টাৰ্ট হৈছিলে কাষ্ট চিষ্টেম ষ্টাৰ্ট হৈছিলে মেটালিক কাৰেঞ্চি আহিছিলে দেন কেনেকে এটা ছ'চিয়েল হাইৰাৰ্কি বনিছিলে এণ্ড দেন ইভেঞ্চুৱেলি মানুহে কেতিয়াও ৱাৰ্ছ টেৰিটৰী কাৰণে কৰিব ধৰিলে আমি সেইখিনি বস্তু কালি পঢ়িছিলো কালি ক্লাছটো যিমানে চাইছা তোমালোকৰ কনচেপ্ট আই হোপ ক্লিয়াৰ আছে প্লিজ গিভ মি আ য়েছ ইফ ইউৰ কনচেপ্টছ আৰ ক্লিয়াৰ দেন উই কেন মুভ অন ভেৰি ইজিলি আনসাৰ ৰাইটিং কেনেকে কৰিম ওকে এক ছেকেণ্ড দুটামান কুৱেৰিজ মই আকৌ দেখা পাইছো So war later Vedic of start হৈছিল yes precisely war বিলাক later Vedic period of start হৈছিলে okay আৰু কেটামান মই কৈ দেখা পাইছো টাইম ম্যানেজমেন্ট কৰিব পৰা নাই সলিউশন দিয়কচোন সো টাইম ম্যানেজমেন্টৰ মই তোমাক এটা বস্তু কৈ আছো টাইম ম্যানেজমেন্টৰ এটাই সলিউশন আছে হেতু হল কি ফাৰ্স্ট ইউ নিড টু নো কি তুমি টাইম ইউজ ক'ত কৰি আছা ঠিক আছে টাইম ম্যানেজমেন্টৰ এটাই সলিউশন আছে টাইম ম্যানেজমেন্টৰ একো মাস্টাৰ ক্লাছ তোমালৈ কৰিব নালাগে তুমি আজি বহা আজি অলমোস্ট এই ক্লাছটোৰ পিছত তোমালোকে বহিবা 1 ঘন্টা নিজৰ লগত বহা এন্ড ট্ৰাই কৰা এটো ফিগাৰ আউট কৰিব কাৰণে তোমাৰ আজি দিনটোৰ 24 ঘণ্টা আছে 24 আৱাৰ্ছৰ ভিতৰত তুমি কি কি কৰিলা ট্ৰাই টু এনালাইজ প্ৰথম তুমি জানিব লাগিব ন তুমি টাইম ওয়েষ্ট ক'ত কৰি আছা ঠিক আছে ইউ নিড টু ফিগাৰ আউট কি তুমি টাইম ওয়েষ্ট ক'ত কৰি আছা বা টাইম ইউজ ক'ত কৰি আছা তোমাৰ টাইম বিলাক প্ৰডাক্টিভ কামত গৈ আছে না আনপ্ৰডাক্টিভ কামত গৈ আছে তো তুমি সেইটো বস্তু ওলাব লাগিব প্ৰথম তুমি নোট ডাউন কৰিলা দেন তুমি গম পাবা কি ইমান টাইম মই কাম কৰিলো ইমান টাইম মই পঢ়িলো ইমান টাইম মই বেকাৰ ওয়েষ্ট কৰিলো ইমান টাইম মই মোবাইল টিপিলো ইমান টাইম মই সোশ্যাল মিডিয়া টিপিলো ঠিক আছে তো তোমাৰ সেই বস্তুটো ওলাই যাব once hetu ulai gol then you have to make a routine and strictly follow the routine so routine bonwatu eta beleg eta class e lobo paru moi routine keneke banabo lage strategy formulation keneke banabo lage thik ase kintu a well planned routine daily routine weekly routine monthly routine tumalokor sob thakibo lage you should have a monthly routine you should have a weekly routine and you should have a daily routine ঠিক আছে তেতিয়াহে তোমালোকে টাইম ম্যানেজমেন্ট লাইলে শিকিব পাৰিব সো এইটো এটা বহুত ডাঙৰ টপিক হয় মই শৰ্টৰ আনসাৰ দিব ট্ৰাই কৰিছো ঠিক আছে আনসাৰ ৰাইটিং কেনেকে ষ্টাৰ্ট কৰিম চোৱা তোমালোকে এতিয়া আমি প্ৰিলিমছৰ কথা পাতি আছো তো আনসাৰ ৰাইটিং এতিয়া কৰিব তোমালোকৰ হোৱা নাই ইফ ইউ আৰ স্পেসিফিক্যালি স্টাডিং ফৰ প্ৰিলিমছ নাও না তো ডোন্ট ফোকাস অন আনসাৰ ৰাইটিং ৰাইট আনসাৰ ৰাইটিং ইমান টান কাম নহয় কিন্তু মই কালি যেনেকে তোমালোকক এটা টিপ দিছিলো কি যেকা আমি ফ্লো চাৰ্ট বনাই পঢ়ো যেকা তোমালোকে নোটছ বনোৱা তোমালোকে যদি ফ্লো চাৰ্ট বনাই নোটছ বনোৱা আনসাৰ ৰাইটিং প্ৰেক্টিছটো তোমালোকৰ তাৰ লগতে হৈ আছে ওকে multiple revisions and practice is the key to the game changer. Yes, multiple revision is the key to cracking this examination. Etai solution, multiple revision. Because so our brain to a যোনবিলাক বস্তু আমাৰ মাইন্ডত বাৰে বাৰে আহি নাথাকে সেই বস্তুটো ডিলিট কৰি দিয়ে ঠিক আছে তো আমি যিমান একটা বস্তু চাই থাকিম কিমান আমাৰ মনত থাকিব তো মাল্টিপল ৰিভিজন ইজ দ্য কি ইট ইজ কমপ্লিটলি কাৰেক্ট স্যার কারেন্ট অ্যাফেয়ার্স বোৰ কৰিব নোৱাৰিছো ভালকে কিবা এটা সলিউশন দিব নেকি ইয়েস কারেন্ট অ্যাফেয়ার্সৰ কাৰণে এটা সলিউশন আছে ঠিক আছে তো মই এতিয়া নাপাতো হেতু কথা ঠিক আছে তোমালোকে মোক মোৰ যোনদিনাখন এনশন ইস্যু তোমালোকৰ লাষ্ট ক্লাছ থাকিব প্লিজ গিভ মি আ ৰিমাইন্ডাৰ ঠিক আছে কারেন্ট অ্যাফেয়ার্সৰ কথাটো মই এতিয়া কিয় নাপাতো বিকজ হেতু বহুত ডাঙৰ হয় আই নিড টু গিভ ইউ আ কম্প্ৰিহেনসিভ প্ল্যান অন হাউ টু ষ্টাডি কারেন্ট অ্যাফেয়ার্স ইজ অলসো দ্য কি টু ক্র্যাকিং দিস এক্সামিনেশন তোমালোকৰ যদি কারেন্ট অ্যাফেয়ার্স ক্লিয়াৰ আছে ন এই এক্সামিনেশন তোমালোকে এনে ক্লিয়াৰ কৰি গুচি যাবা ঠিক আছে তো এটা কারেন্ট অ্যাফেয়ার্স এটা তোমালোকে বাকি কারেন্ট অ্যাফেয়ার্স এখন সাগৰৰ নিচিনা ইমান কারেন্ট অ্যাফেয়ার্স আছে পঢ়িবা কেনেকে পঢ়ি যাম পাহৰি যাম হেতু হ'ব তো কেনেকে পঢ়িব লাগে প্ৰেসাইজলি আই উইল গিভ ইউ আ প্ল্যান ঠিক আছে বাট এতিয়া নেটৱৰ্ক অলপ টাইম লাগিব এটো বুজাওতে টাইম মোৰ ৰাইটিংত বেছি ইউজ হৈছে পঢ়িব টাইম কম আছে ৰাইটিং মানে কি তুমি নোটছ বনাই আছা চাগে নোটছ নবনাবা মই সেইকাৰণে কও ন কি নোটছ তোমালোকৰ লম্বা নোটছ বনাই থাকে একো লাভ নাই তুমি নোটছ বনাই কৰিবা কি কোনে চাব তোমাৰ নোটছ খিনি আহি পেলাই নোটছ লিখিলে তুমি এক্সাম পাস নকৰা ন নোটছ লিখিলে তুমি এক্সাম পাস কৰিবা নেকি নকৰা তো তুমি নোটছ লিখি থাকি লাভ নাই নোটছ বনাব লাগে ইয়েস পাৰ্সোনালাইজ নোটছ দৰকাৰী হয় কিন্তু কনসাইজ নোটছ মানে এটা মই যেনিবা উই লেট টক এবাউট দ্য ভেদিক পিৰিয়ডৰ এন্টায়াৰ নোটছ এখন পেজত আহি যাব লাগে কিমান শৰ্টলি তুমি নোটছ বিলাক বনাব পাৰিব লাগিব সেইকাৰণে প্ৰথম পঢ়ি লোৱা প্ৰথম জানি লোৱা কনসেপ্টটো ক্লিয়াৰ কৰি লোৱা তাৰ পিছত নোটছ বনাবা তাৰ আগত নোটছ নবনাবা তাৰ আগত নোটছ বনালে এনেকৈ হ'ব So tenukwa eta class lage time management I will surely try to bring in a class eta proper strategy formulation time management class eta moi tumalok karone obviously anibo try korim thik ase tumalok request khini ebar muk akoba diba jage mor monot thake moi pahori ja bostu bahut thik ase to
তোমালোকে মোক এইটো ৰিকুৱেষ্ট আকবাৰ দিবা মই চিয়ৰলি এটা আমি পাৰ্টিকুলাৰ সানডে এটা লৈ পেলাই বা স্যাটাৰডে এটা লৈ পেলাই যোনদিনাখন তোমালোকৰ ক্লাছ নাথাকে নৰ্মেলি সেশন নাথাকে আমি এটা ক্লাছ আনি পেলাই তোমালোকক টাইম মেনেজমেন্ট কেনেকৈ কৰিব লাগে সেইটো এবাৰ দেখাই দিম সো সৰুৰ পৰা আসামিজ মিডিয়ামত পঢ়ি আছো বাট এতিয়া অলপ কষ্ট হৈছে ইংলিশ মিডিয়ামৰ কাৰণে প্ৰিলিমছ কোৱেশ্চনবোৰ বুজি পোৱা টান হয় ট্ৰান্সলেট কৰাত টান হয় ওকে এইটো এটা প্ৰবলেম হয় ঠিক আছে মই এইটো বস্তুৰ অলপ কথা ক'ব খুজিছো তোমালোকক ঠিক আছে কি বহুত মানুহ আমাৰ এনেকা আছে যোনে অসমীয়া মিডিয়ামৰ পৰা পাছ কৰিছে ইটস নট আ বিগ প্ৰবলেম ঠিক আছে আই ডোন্ট কনসিডাৰ ইট এজ আ প্ৰবলেম বিকজ অসমীয়াত তুমি আনসাৰ মেইনছত লিখিব পাৰা প্ৰিলিমছত ইয়েছ ইটস আ প্ৰবলেম বিকজ কেতিয়াবা বুজি পাওঁতে অলপমান টান হয় ওকে বাট আজিকালি আমাৰ অসম গভৰ্ণমেণ্টে অসমীয়াত কোৱেশ্চনটো ছাপিব চাগে বাট দ্যাটছ নট দ্য থিং বাট আই উড লাইক টু টেল ইউ ওৱান থিং ঠিক আছে এইটো এটা লং টাৰ্ম সলিউশ্যন হয় শ্বৰ্ট টাৰ্ম সলিউশ্যন মই দিয়া নাই বাৰু বাট এটা লং টাৰ্ম সলিউশ্যন মই একচুৱেলি দিব খুজিছো যোনবিলাক ল'ৰা ছোৱালীয়ে অসমীয়া মিডিয়ামৰ পৰা পাছ কৰি আহিছে এণ্ড ইংলিছ বুজি পোৱাত বা ইংলিছ কোৱাত অলপমান হেজিটেট কৰে বা অলপমান টান পায় বিকজ সেইটো ইংলিছটো ইমান অন পইণ্ট নহয় ঠিক আছে ইমান কনফিডেণ্টলি যদি ইংলিছত কথা ক'ব নোৱাৰে তো মই এটা সলিউশ্যন তোমালোক দিব খুজিছো চোৱা যিকোনো ভাষা দেই মই অকল ইংলিছৰ কথা কোৱা নাই any language of the world you can study it or learn it in only 21 days ঠিক আছে 21 days তুমি যিকোনো ভাষা শিকিব পাৰা ঠিক আছে এটা কেনেকৈ শিকিবা তোমালোকে ক'তো গৈ পেলাই পেইড কোৰ্চ ল'ব নালাগে ইউটিউবত ফ্ৰী সেশনছ আছে ইউটিউবত ফ্ৰী শিকিব পাৰা তোমালোকে এইবিলাক বস্তু কিন্তু 21 ডেজলৈকে তোমালোকে কনষ্টেণ্টলি সেই কামটো কৰিব লাগিব ঠিক আছে অলপমান টান হয় ইয়েছ কষ্ট লাগিব ইয়েছ কিন্তু তোমালোকে শিকি লোৱা আই উড ৰেকমেণ্ড কি তোমালোকে শিকি লোৱা মই এইটো কোৱা নাই কি অসমীয়া তোমালোকে ইংলিছতে এক্সামটো লিখা সেইটো বেছি ভাল মই সেইটো কেতিয়াও কোৱা নাই ঠিক আছে মই এইটো কৈ আছো কি এটা ভাষা যোনটো তোমালোকক লাগিয়ে থাকিব এইটো শিকি লোৱাটো কিন্তু বেটাৰ হয় ইটছ আ মোৰ ৱাইজ ডিচিশ্যন ঠিক আছে তো যদি তোমালোকৰ টাইম আছে এতিয়া আই কনচিডাৰ কি তোমালোকৰ এতিয়াও টাইম আছে তো তোমালোকে ইংলিছ শিকি ল'ব পাৰা 21 ডেজত তোমালোকৰ ইংলিছ ক্লিয়াৰ হৈ যাব আই কেন গ্যাৰাণ্টি দ্যাট মাছ ঠিক আছে তো যোনে পাৰা প্লিজ শিকি লোৱা বেছি টাইম নালাগে আমি জাষ্ট ভাবি থাকো কামবিলাক আমি নকৰো উই ডোন্ট টেক একশ্যন আমি জাষ্ট ভাবি থাকো ঠিক আছে তো টেক একশ্যন ইমিডিয়েটলি যোনবিলাক তোমালোকৰ উইকনেছ হয় সেইবিলাক যোনে ইংলিছ ক'ব নাজানে অলপমান আণ্ডাৰ কনফিডেণ্ট ফিল কৰে বহুত মানুহ মই এনেকুৱা পাইছোঁ যোনে আণ্ডাৰ কনফিডেণ্ট ফিল কৰে বিকজ দে কান স্পীক ফ্লুৱেণ্ট ইংলিছ তো সেইটো একো এটা প্ৰব্লেম নাই তোমালোকে ডেইলি যোনটো আমাৰ নিউজ পেপাৰ এডিটৰিয়েল আহে ন সেইটো ল'বা সেইটো পঢ়িবা এণ্ড সেইটো আইনাখনৰ আগত থিয় হৈ পেলাই সেইটো জোৰে জোৰে ৰিড আউট কৰিবা মুখস্থ মাৰি সেইটো মুখস্থ কৰিব নালাগে নিউজ পেপাৰ আৰ্টিকেলটো পঢ়িলা এডিটৰিয়েলটো পঢ়িলা সেইখন থলা এণ্ড দেন সেই কথাখিনি নিজৰ মাইণ্ডত ভাবি পেলাই ইংলিছত ক'ব ট্ৰাই কৰা ৰুমৰ ভিতৰত তোমাক কোনে চাই আছে নিজে কৈ থাকা না তো এটা পইণ্টত তোমাৰ ফ্লুৱেণ্ট হৈ যাব ইংলিছটো ঠিক আছে ওকে বহুত কথা পাতিলো লেটছ ষ্টাৰ্ট দ্য ক্লাছ নাও এতিয়া আমি ক্লাছটো ষ্টাৰ্ট কৰো তো আজি আমি কথা পাতিম এবাউট দ্য মহাজনপদছ ঠিক আছে তো কালি আমি অলৰেডি ডিছকাছ কৰিছিলো কি গাঁওবিলাক সৰু সৰু গাঁওবিলাক কেনেকৈ লাহে লাহে ডাঙৰ হৈ গ'ল এণ্ড দে ষ্টাৰ্টেড বিকামিং দ্য মহাজনপদছ ঠিক আছে এতিয়া ৱেন উই টক এবাউট মহাজনপদছ দে আৰ কিংছ কালি আমি অলৰেডি দেখিলো কিংছ কিয় আছে বিকজ ক্ষত্ৰিয়াছ নাও আৰ দ্য সুপ্ৰিম অথৰিটি এণ্ড দে আৰ দি এপেক্স অথৰিটি যোনে গোটেই ডিচিশ্যনবিলাক লৈ আছে and obviously সিহঁতি কি হ'ব they will be the ruling class যোনে প্লানছ বনাব ৰুলছ বনাব বেলেগ মানুহবিলাকৰ কাৰণে ঠিক আছে তো আই হোপ এইখিনি পাৰ্ট চবৰে ক্লিয়াৰ হৈ আছে দেন যেতিয়া এই সৰু গাঁওবিলাক যেতিয়া লাহে লাহে ডাঙৰ হ'ব ধৰিলে সেইটোক আমি জানাবিলাক যেতিয়া ডাঙৰ হ'ব ধৰিলে আমি কি বুলি কওঁ জানাপদা বুলি কওঁ এণ্ড জানাপদাবিলাক যেতিয়া ডাঙৰ হ'ব ধৰিলে আমি কি বুলি কওঁ উই কল ইট দ্য মহাজনপদছ ঠিক আছে তো সেইখিনি সময়ত আমি 16খন মহাজনপদছ বেচিকেলি আছিলে যোনখন ডাঙৰ কিংডম বনি গৈছিল এতিয়া 16খন মহাজনপদছৰ কথা তোমালোকে গোটেইখন জানিব নালাগে ভয় নাখাবা ঠিক আছে ইয়াৰ পৰা অকল কেইখনমান মহাজনপদ তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় সবে এই মাপখন ক্লিয়াৰলি দেখি আছে মই এটা মাৰ্কিং হেৰি এটা লৈ আহিছো এক ছেকেণ্ড দিয়া মোক ওকে এই মেপখন ভালকে চাই থাকা ঠিক আছে এই মেপখন ভালকে চোৱা এই মেপখনত তোমালোকে চাব পাৰা ইয়াতে 16খন মহাজনপদ আছে যোনখন সেইখিনি টাইমৰ সবতছে পাৱাৰফুল মহাজনপদ আছে এতিয়া ইয়াৰ ভিতৰত তোমালোকে সব মনত ৰাখিব নালাগে ইয়াৰ ভিতৰত তোমালোকে অকল কেইখনমান মনত ৰাখিব লাগিব কোনখন মনত ৰাখিব লাগিব এখন হ'ল মাগধা ভেৰি ভেৰি ইম্পৰ্টেণ্ট দ্য মোষ্ট পাৱাৰফুল মহাজনপদ ৱাজ মাগধা এতিয়া মাগধা কিয় পাৱাৰফুল আছিল কি কাৰণে পাৱাৰফুল আছিল উইল টক এবাউট ইট ঠিক আছে তাৰ আগতে মহাজনপদৰ সবতছে পাৱাৰফুল মহাজনপদ আছিলে মাগধৰ লগত তোমালোকে ইফালে চোৱা ইফালে এখন মহাজনপদ আছে which is Avanti is another very very powerful মহাজনপদ ঠিক আছে Avanti মাগধৰ ৰাইভেল আছিল বুলি কোৱা যায় সেইখিনি সময়ত এণ্ড Avanti লগত ৰিলেটেড মই তোমালোকক এটা ইন্টাৰেষ্টিং কাহিনী কম ঠিক আছে এটা ইন্টাৰেষ্টিং কাহিনী কম ওকে তাৰ লগত ওপৰৰ ফালে চোৱা কুৰু was another very important মহাজনপদ ইফালে চোৱা গান্ধাৰা
another very important Mahajanapada. And if I saw Malla, this was also one of the most important Mahajanapadas. It is Sabogole to Gute Hullohone important. Kintu Egichon specifically important Kyohon because Egichon of a question had chance to all of man BC will moi babu. Take us regarding the analyze course in the previous year questions. To moi Habuki Egichon of questions basically Hude because of their geographical location. This is where history gets combined with geography. ঠিক আছে এটা কোনখন মহাজনপদে কিয় পাওয়ারফুল বনিব হেতু আমি হিস্ট্রি প্লাস জিওগ্রাফি মিলাই পেলাই চাব লাগিব ওকে এটা তোমালকে চাই গৈ থাকা ফলো কৰি গৈ থাকা মুক জাস্ট ঠিক আছে মাগাধা became the most powerful মহাজনপদ কিয় বনিলে উইল টক अबाउट ইট মাল্লা কুৰু গান্ধাৰা এন্ড আভান্তি এই কিখন হেখিনি সময় বহুত পাওয়ারফুল মহাজনপদ আছে ঠিক আছে বুজি পাইছে সবাই ইয়ালৈকে এতিয়া লেটস টক अबाउट মাগাধা বিকজ সব কোয়েশ্চন বেছিভাগ কোয়েশ্চন 95 to 99% of the questions will come from মাগাধা ঠিক আছে এটো জানি লোৱা তো তোমালকে কোড কিমান টাইম দিব লাগে তোমালকে নিজে ডিসাইড কৰা ঠিক আছে এটা মই যোনটো আমাৰ আজি যোনটো পিডিএফ ৰেডি আছে তোমালকৰ কাৰণে পিপিডিটো তোমালকৰ কাৰণে গুটে বিলাক যিমান কিখন মহাজনপদ আছে সবৰ ইনফৰমেশন মই তোমালকৰ কাৰণে কম্পাইল কৰি থৈ দিছো তোমালকৰ যদি টাইম আছে তোমালকৰ যদি মন আছে তোমালকে চাব পাৰা বাট আই উড ৰেকমেন্ড ইউ টু প্লিজ ফোকাস অন মাগাধা because বেছিভাগ কোয়েশ্চন মাগাধাৰ পৰাই আহিব ওকে মুভিং অন so now let's understand why did Magadha became the most powerful মহাজনপদ ঠিক আছে এটা আমি হেতু বুজিবৰ কাৰণে ট্রাই কৰিম ঠিক আছে ব্ল্যাঙ্ক পেজ এখন লৈ লও তো মই ইন্ডিয়াৰ ম্যাপ এখন জাস্ট রাফলি এখন ইন্ডিয়াৰ ম্যাপ এটা আঁকিছো এন্ড আমি জানো কি মাগাধা এখন কোত আছে মাগাধা ইজ সামওয়্যার अराउंड হিয়ার এখিনিত আমাৰ মাগাধা এখন আছে মই এটা জাস্ট মার্ক কৰি দিছো তোমালোকক এতিয়া লেটস আন্ডাৰস্ট্যান্ড কি why did Magadha became the most powerful মহাজনপদ ইয়াৰ পৰা আমাক এটা কাৰণ গিতা লাগিব কিয় তো তোমালোকে মোক অলপমান কমেন্টছত দিব পাৰিবা নেকি কি why do you think that Magadha became the most powerful one of the most powerful মহাজনপদ রিমজিম নোট বনাইছা কি নোট বনাইছা তুমি কোনবাই মোক কব পাৰিব নেকি কি মাগাধা কিয় পাওয়ারফুল বনিলে আপোনাৰ কি লাগে মাগাধাৰ জিওগ্ৰাফিটোত কিবা স্পেশাল আছে মাগাধা কোট পৰি এটা আমি যদি আই হোপ সবে এতিয়া লাগে ইন্ডিয়া ম্যাপখন জানে ঠিক আছে তো এখিনিত কোনকিখন স্টেটস আছে এখিনিত ইফালে আছে বিহাৰ ঠিক আছে ইফালে আছে আমাৰ ওয়েস্ট বেঙ্গল ছত্তীশগড় ঝাৰখণ্ড হয় নহয় এইকিখন স্টেটস আমাৰ এখিনিত আছে তলৰ ফালে ঝাৰখণ্ড আছে সাইডত ছত্তীশগড় আছে ওপৰৰ ফালে ইউপি আছে আই হোপ সবে আমাৰ ইন্ডিয়ান স্টেটস কিখন ভিজুয়ালাইজ কৰিব পাৰিছে ঠিক আছে তো আমি জানো কি মাগাধাখন এখিনিতে বনা গৈছিল মই এখিনি মুছি দিছো বাৰু ঠিক আছে তো এখিনিত আমাৰ মাগাধাখন আছিল তো why do you think that Magadha became the most powerful মহাজনপদ এখিনি সময় কিবা স্ট্র্যাটেজিক লোকেশনৰ কাৰণে yes এটা ভেরি গুড alluvial soil of Ganga আমি এটা বস্তু জানো কি এখিনিত এই গুটে এৰিয়াটো is the fertile Gangetic plain ঠিক আছে fertile alluvial soil পোৱা যায় ঠিক আছে soil পোৱা যায় কি পোৱা যায় প্ৰথম fertile alluvial soil পোৱা যায় এই এৰিয়াটো alluvial soil থাকাৰ কাৰণে কি হ'ব ইয়াতে এগ্ৰিকালচাৰ বহুত ভাল হ'ব খেতি বহুত ভাল হ'ব এটা সোৱা আমাৰ ইন্ডিয়াখন এনেকা এখন কান্ট্ৰি হয় যত ইকোনমিৰ বেকবোন সদায় এগ্ৰিকালচাৰ আছে তেতিয়াও এগ্ৰিকালচাৰ আছিল এতিয়াও যদিও আমাৰ ইকোনমিটো টাৰ্চিয়াৰি সেক্টৰটোৰ পৰা বহুতখিনি কন্ট্ৰিবিউশন আহি আছে কিন্তু এতিয়াও আমাৰ ইন্ডিয়ান ইকোনমিৰ বেকবোন এগ্ৰিকালচাৰ হয় হয়নে নহয় তো আগতেও ইন্ডিয়াৰ যোনটো ইকোনমি আছিল তাৰ বেকবোন আছিল এগ্ৰিকালচাৰ তো alluvial soil থাকাৰ কাৰণে এই এৰিয়াটোত বহুত ভাল খেতি হৈছিল বহুত ভাল ফসল হৈছিল এই এৰিয়াটোত ঠিক আছে and that is the reason Magadha was internally very strong the base of the Magadha was very very solid foundations were very solid okay anything else okay Lakshmi eta important bostu koisa that is iron and copper deposits yes kot pao ami iron and copper deposits tumalage jodi Indiaৰ tumalage jodi olapan geography poisa tumalage janiba Indiaৰ mineral ore deposits bila kot kot ase junto amar Jharkhand Chhattisgarh Durg Chhattarpur belt buli ko tate amar sobotse beshi ki poa jay
আইৰণ পোৱা যায় ঠিক আছে আমাৰ যদি দুৰ্গ ছত্তৰপুৰ বেল্ট এই এৰিয়াটো আমাৰ বহুত বেছি কি পোৱা যায় আইৰণ পোৱা যায় এটা আইৰণ দি পেলাই কি হ'ব আইৰণ another very important thing আইৰণ দি পেলাই কি হ'ব আইৰণ দি হ'ব আমাৰ stronger weapons ইউজ কৰিব পাৰিম আমি আইৰণ ঠিক আছে weapons or warfare ঠিক আছে ডাঙৰ ডাঙৰ ৰড বনাব পাৰিম আইৰণ দি পেলাই বেলেগ বেলেগ বস্তু কনস্ট্ৰাক্ট কৰিব পাৰিম warfareত আমাৰ আইৰণ বহুত কাম আহিব হয় নে নহয় তো মাগাদাৰ আৰু এটা এডভান্টেজ is iron anything else can anyone tell me anything else yes rivers ওচৰত আছিলে yes rivers ওচৰত আছিলে yes anything else তোমালোকে মোক কোৱা অলপমান এংগেজ কৰা দেখা বেছি ভাল লাগে পঢ়ি পেলে Ganga and its tributaries provided trade routes yes not exactly yes but এটা বস্তু মই তোমালোক কৈ আছো ঠিক আছে এফালদি আমাৰ গংগাখন আছে গংগাখন এনেকৈ গৈ পেলাই আমাৰ বাংলাদেশলৈ পৰি যায় গংগাখনটো আছে কিন্তু মই এটা বেলেগ এটা বস্তু ক'ব খুজিছো ঠিক আছে এফালে ট্ৰেড ৰুট আছিলে কিন্তু চোৱা ইণ্ডিয়াত কি হয় জানা ইণ্ডিয়াত আমি ৰিভাৰ ডিপ্লাই ট্ৰেড বহুত কম কৰিছিলো আমি এতিয়াও বহুত কম কৰো আগৰ দিনতো বহুত কম কৰিছিলো আগৰ দিনতো আমি বাই ফুট অন ফুট ট্ৰেড বেছি কৰিছিলো ঠিক আছে ইয়াতে বেলেগ কাৰণ আছে বেলেগ এটা ৰিজন আছে সেই ৰিজনটো হ'ল কোনোবাই এতিয়ালৈকে কোৱা নাই বাট দ্যাট ইজ কি এই এৰিয়াটো ঝাৰখণ্ড ছত্তীশগড় হয় নে নহয় এই এৰিয়াবিলাক কি হয় বেসিক্যালি জংগল হয় এন্ড জংগলৰ পৰা কি পায় জানা জংগলৰ পৰা পায় এলিফেন্টস সিহঁতি কোড ইউজ কৰিছিল এলিফেন্টস ইউজ কৰিছিল এগেইন ফৰ ওয়াৰফেয়াৰ ঠিক আছে হাতী আগতে ওয়াৰ এলিফেন্টস ওয়াৰ আ বিগ থিং এটা ওয়াৰ এলিফেন্টছৰ লগত এটা ইন্টাৰেষ্টিং কাহিনী আছে মই কম অলপ পিছত ঠিক আছে মোক প্লিজ কোনোবাই মনত পেলাই দিবা ঠিক আছে মই তোমালোকক যে আজি এলেকজেণ্ডাৰৰ কথা পঢ়াম ন এটা বহুত ইন্টাৰেষ্টিং কাহিনী আছে ওয়াৰ এলিফেন্টছৰ লগত প্লিজ মোক কোনোবাই মনত পেলাই দিবা ঠিক আছে মই কম তোমালোক war elephants was used in the Mauryan army at that time ঠিক আছে ইয়াৰ এইগিটা ৰিজনৰ লগতে এটা বহুত ইম্পৰ্টেন্ট ৰিজন আছে ঠিক আছে এটা বহুত ইম্পৰ্টেন্ট ৰিজন আছে can anyone tell me that is not trade আৰু এটা বহুত ইম্পৰ্টেন্ট ৰিজন আছে can anyone tell me Yes, Dipankar, correct answer to this. That is ambitious rulers. Very important. And that is going to be ambitious rulers. This is the most important part. Kyo jana? Suppose kora tumalokor ghorot ekhon Lamborghini thoi dia ase. Thik ase? Ei Lamborghini khon tumi Maruti car nisnake cholai asa. Ki labh hol? If you have the resources, you should also be capable enough to utilize the resources. হয় নে নহয় মই এটা মোৰ ঘৰ ল্যাম্বৰগিনি আছে মই কাৰৰ নিচিনাকে লাহে লাহে চলাই আছো কি লাভ আছে হয় নে নাই ল্যাম্বৰগিনি থাকি মোৰ কি লাভ হ'ল মই ইউজ কৰিব জানিব লাগিব সেই বস্তুটো টু দা ফুল পটেনশিয়াল সেই কাৰণে মই এজ আ পাৰসন আই উইল বি মোৰ ইম্পৰ্টেন্ট বুজি পাই আছা এম্বিশিয়াছ ৰুলাৰ্ছ এনেকা ৰজা যোনবিলাক এগ্ৰেছিভ আছিল এনেকা ৰজা যোনবিলাক এক্সপান্ড কৰিব খুজিছিল দ্যাট ইজ দ্য মোষ্ট ইম্পৰ্টেন্ট পাৰ্ট মাগাধাৰ বহুত এম্বিশিয়াছ এণ্ড powerful rulers asile and that is the reason why it makes it the most powerful Mahajanapada during that period ঠিক আছে rulers বিলাকে এখন kingdom বনায় kingdom এটা ruler নবনায় ঠিক আছে এটো বস্তু সদায় কোৱা যায় কি ৰজা জনে throne খন বনোৱা যায় throne এখন বনায় throne জনে ৰজা এটা নবনায় হয় নে নহয় এটা যেনেকৈ তোমালোকে civil servant বনিব গৈ আছে ঠিক আছে you will put prestige to the civil services post বুজি পাইছা সিভিল সার্ভিসেস পোস্টে বহুত মানে ভাবে কমুক কয় কি স্যার আমি সিভিল সার্ভিস এটো কাৰণে লৈছো বিকজ তাকে বহুত ৰেসপেক্ট আছে ৰেসপেক্ট তুমি সিভিল সার্ভিসেস অফিসার বনিছা কাৰণে নোপোৱা ৰেসপেক্ট তুমি এটো বস্তু কাৰণে পাবা বিকজ ইউ আর নলেজেবল এন্ড দ্যাট ইজ ওয়াই ইউ আর আ সিভিল সার্ভেন্ট অফিসার দ্যাট ইজ ওয়াই ইউ উইল গেট ৰেসপেক্ট ঠিক আছে সেই কাৰণে ফলো নলেজ ডোন্ট গো অন ইনে নদৰিবা কি এটা ৰেসত পৰি নাযাবা কি আমি সিভিল সার্ভিস অফিসার বনিমে সুসৰি বাগৰি মনি মজা ক'ত আছে মজা তেতিয়া আছে ন যেকা মই কনফিডেন্টলি বনিম যেকা মোৰ নলেজ সঁচাকে আছে মুখস্থ কৰি সিভিল সার্ভিস অফিসার বনি মই কাৰ মুৰটো কৰিম হয়নে নহয় যেকা মই কনফিডেন্টলি বনিব পাৰিম কনফিডেন্স ইজ দ্য কি ঠিক আছে যেকা তোমালোকৰ সঁচাকে নলেজ থাকিব ইউ উইল বি কনফিডেন্ট হয়নে নহয় তেতিয়া তুমি যেকা অফিসাৰ বনিবা মানুহে অটোমেটিকলি তোমাক ৰেসপেক্ট কৰিব তুমি যেকা অফিসাৰ বনা তুমি অফিসাৰ নবনা মানুহে ৰেসপেক্ট কৰিব ইফ ইউ হেভ নলেজ ঠিক আছে এটা সৰু এটা জ্ঞান আকাই দি দিলো বাৰু বাট
Okay. Okay, তো বুজি পালা সবতছে ইম্পৰ্টেণ্ট পইণ্ট that is ambitious rulers ইয়াৰ লগতে obviously trade. Fifth point is obviously trade. যদি বহুত Magadha was surrounded was basically it falls under a trade route. তো মই কম কোনটো trade route হয় আমি trade routes কথা পাতিম কিন্তু Magadha falls in a trade route. ইফালে এটা trade route আছে যোনটো আমি কওঁ উত্তৰাপথ বুলি ঠিক আছে এই ট্ৰেড ৰুটটোৰ Magadha তাৰ এটা চেণ্টাৰ পইণ্ট হয় সেইকাৰণে also Magadha was also trading with other countries and that is also what made Magadha a very powerful Mahajanapada. I hope I'm clear. ইয়ালৈকে সবৰে ক্লিয়াৰ হয়নে নাই পটককে এটা মেছেজ দিয়া ক্লিয়াৰ বুলি স্যাৰ ক্লাছটো মজা লাগিছে থ্যাংক ইউ গগৈদা ইয়ালৈকে সবৰে ক্লিয়াৰ হ'লনে নাই প্লিজ গিভ মি আ মেছেজ ইন দ্য chat ক্লিয়াৰ বুলি এটা মেছেজ পটককে দি দিয়া Okay, so let's move on. এতিয়া আমি পটাপট আমাৰ যোনটো পিডিএফ আছে পটাপট এবাৰ চাই যাম মেইন বস্তুখিনি মই তোমাক অলৰেডি পঢ়াই দিলো এতিয়া আমি পটাপট আমাৰ পিডিএফটো এবাৰ চাই গলে হয় ঠিক আছে তোমালোকে চাও 16 মহাজনপদেশ অলৰেডি মই তোমালোকক কলো 16 খন মহাজনপদেশ আছিল তাৰ লগতে এক সেকেন্ড 16 খন মহাজনপদ Magadha became the most powerful মহাজনপদ বাকি তোমালোকে এইবিলাক বস্তু চাই লব পাৰা অলৰেডি মই এইখিনি বস্তু কৰাই দিলো ঠিক আছে এতিয়া তোমালোকে ইয়াতে চোৱা গুটে কিখন মহাজনপদৰ কাৰণে মই তোমালোকক এটা ফ্যাক্টস দিছো ঠিক আছে এতিয়া তোমালোকক মই আগতে লিখি দিছো চোৱা ইয়াতে মই ভালকে লিখি দিছো ফৰ ইউৰ ইউপিএসসি এক্সামিনেশনস ঠিক আছে তোমালোকে যদি এপিএসসি এক্সামিনেশন দি আছা ইট ইজ আই উড নট ৰেকমেন্ড ইউ টু গো থ্ৰু এভৰি মহাজনপদ কিয় জানা বিকজ ইমান পঢ়ি লাভ নাই বিকজ প্ৰিলিমছ বহুত ওচৰত আছে তোমালোকৰ এতিয়া ফুল ফ্লেজেড কোৰ্স তোমালোকৰ যদি টাইম আছে বুলে কোনবাই নেক্সট ইয়াৰ প্ৰিলিমছ এটেম্প কৰিব ঠিক আছে তেতিয়া তোমালোকে পঢ়া একো প্ৰবলেম নাই বাট তোমালোকে যদি এবাৰ প্ৰিলিমছ দিব গৈ আছা ন বেকাৰ টাইম ওয়েষ্ট নকৰিবা মই ডাইৰেক্টলি কৈ আছো একো লুকাব লগা কথা নাই যদি তোমালোকে এবাৰ প্ৰিলিমছ দি আছা টাইম ওয়েষ্ট নকৰিবা এইবিলাক বস্তু বাট তোমালোকে যদি নলেজৰ কাৰণে পঢ়ি আছা নেক্সট ইয়াৰ প্ৰিলিমছ দিবা তোমালোকৰ টাইম আছে ইউ আৰ ষ্টাডিং ফৰ ইউৰ নলেজ তেতিয়া পঢ়া নহলে প্লিজ টাইম ওয়েষ্ট নকৰিবা মুভ অন গুটেবিলাক মহাজনপদৰ তোমালোকে ডিটেইলছ পঢ়াৰ কোনো দৰকাৰ নাই তেতিয়া ঠিক আছে আই হোপ আই এম ভেৰি ক্লিয়াৰ ঠিক আছে ওকে ঠিক আছে এটা তোমালোকে চাব পাৰা আমাৰ কম্বোজা বুলি এটা মহাজনপদ আছিল ক্যাপিটাল কি আছিল কোট আছিল কোনটো ফালে আছিল কিবা ইম্পৰ্টেন্ট ফ্যাক্টস আছে নেকি দেন Ashoka was a মহাজনপদ Vatsa was a very powerful মহাজনপদ Central Malwa and Madhya Pradesh Vatsa was a very powerful মহাজনপদ ঠিক আছে তাৰ লগত তোমালোকে চাব পাৰা Avanti এটা Avanti কথা মই তোমাক কম এটা অলপমান ঠিক আছে দেন Surasena Chedi Malla Kuru গুটেবিলাক মহাজনপদ Panchala Matsya Bridji ঠিক আছে গান্ধাৰা অংগ কাশী গুটেবিলাক মহাজন কোশালা Magadha ঠিক আছে গুটেবিলাক মহাজনপদৰ ওপৰত মই তোমালোকক ইয়াতে ইনফৰমেশন দি দিছো ঠিক আছে এতিয়া let's talk a little bit before coming to this part let's talk a little bit about the Mahajanapada that is Magadha and Avanti ঠিক আছে অলপমান ইনফৰমেশন তোমালোকক মই দি আছো it's going to be very very interesting ঠিক আছে দুখন মহাজনপদ আছিল এখন আছিল Magadha এখন আছিল Avanti ঠিক আছে দুখন মহাজনপদ আছিল এখন আছিল Magadha এখন আছিল Avanti Magadhat এনেকা rulers আছিল ঠিক আছে Magadhat এনেকা powerful rulers আছিল সিহঁতে কি কৰিলে they started capturing এই গুটে ইন্ডিয়াখন সিহঁতে লাহে লাহে ক্যাপচাৰ কৰিব ধৰিলে ঠিক আছে we'll talk about the rulers এটা Magadhat কোনবিলাক ডাইনেষ্টি ৰুল কৰিছে we'll talk about them ঠিক আছে বাট এই সাইডটোত Magadha এক্সপান্ড কৰিব পৰা নাছিল মানে এই সাউথ ইণ্ডিয়াৰ যোনটো সাইড আছে বেলেগ এটা কালাৰ লৈ লৈছো এই সাইডটোত Magadha এক্সপান্ড কৰিব পৰা নাছিল এন্ড জানানে কিয় বিকজ অফ দিস Avanti ঠিক আছে এতিয়া তোমালোকে সাকে আই হোপ মই চ্যাপ্টাৰ এবাৰ চাব খুজিছো আই হোপ তোমালোকে আই হোপ কি অলৰেডি এখন মুভি চাইছা যোনখন বহুত ফেমাস আছিল বাহুবলী চাইছা নে নাই প্ৰথম কোৱাচোন সবে বাহুবলী চাইছিল নে নাই বাহুবলী মুভিখন সবে চাইছিল নে নাই Yes, almost সবে চাইছে ঠিক আছে তো
বাহুবলী মুভিখনত এখন গাঁৱৰ নাম কোৱা গৈছিল, সেইটো কোৱা গৈছিল বাহুবলী মুভিখনত এটা মাহিষ্মতি বুলি এখন কিংডমৰ কথা কোৱা গৈছিল, ঠিক আছে, মাহিষ্মতি বুলি এখন কিংডমৰ কথা কোৱা গৈছিল। তো মাহিষ্মতি একচুৱেলি আসল হিষ্ট্ৰী, এটা বাহুবলী মুভিখনটো অলপমান ডিষ্টৰ্টেড হয় ন, আসল ফেক্টছ হয় না দেখাব মুভিত, ঠিক আছে। বাহুবলী যোনখন বাহুবলী ৱাজ আ একচুৱেল পাৰ্চন, হি ৱাজ দ্য মিলিটাৰী কমাণ্ডাৰ অফ অৱন্তি। বাহুবলী এটা একচুৱেল মানুহ আছিলে হু ৱাজ আ ভেৰি কেপেবল মিলিটাৰী কমাণ্ডাৰ, ই ৰজা নাছিলে, ঠিক আছে, হি ৱাজ আ মিলিটাৰী কমাণ্ডাৰ অফ অৱন্তি। এণ্ড অৱন্তিৰ ওচৰত এখন গাঁও আছে যোনখনক আমি কি বুলি কওঁ, এই এৰিয়াটো মধ্যপ্ৰদেশৰ এই এৰিয়াটোৰ ওচৰে মাজৰে সেইখিনি সময়ত এখন গাঁও আছিলে যোনখনৰ নাম আছিল মাহিষ্মতি, য'ৰ পৰা বাহুবলী বিলং কৰিছিলে, ঠিক আছে। তো এইবিলাক আচল কাহিনীৰ পৰাই লোৱা হৈছে, বাট টুইষ্ট কৰি পেলাই তোমালোকক দেখায় চিনেমাবিলাকত, ঠিক আছে। Okay, moving on. And যেতিয়ালৈকে এতিয়া মই যে ক'লো অৱন্তি ৱাজ ভেৰি ষ্ট্ৰং, অৱন্তি ষ্ট্ৰং এইটো কাৰণে আছিল, অৱন্তিয়ে মাগধাক টক্কৰ এইটো কাৰণে দিব পাৰিছিল বিকজ বাহুবলী ৱাজ আ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কিং, বাহুবলী ৱাজ আ ভেৰি ভেৰি ইম্পৰ্টেণ্ট মিলিটাৰী কমাণ্ডাৰ, যাক ইমান ইজিলি মাগধাৰ ৰুলাৰ্ছ বিলাকে হাৰাব পৰা নাছিল। এণ্ড সেইখিনি সময়ত মাইণ্ডেড মাগধাৰ এটা বহুত পাৱাৰফুল ৰুলাৰ আছিল হুজ নেম ৱাজ অজাতশত্ৰু, ঠিক আছে। উইল টক এবাউট দ্য ৰুলাৰ্ছ নাও। এটা ৰুলাৰ আছিল অজাতশত্ৰু বুলি, ঠিক আছে। মাগধাৰ এটা ইম্পৰ্টেণ্ট ৰুলাৰ্ছ আছিল অফ দি হৰণ্যকা ডাইনেষ্টি, অজাতশত্ৰু বহুত বেছি এগ্ৰেছিভ আছিল, বহুত বেছি পাৱাৰফুল আছিল। এণ্ড অজাতশত্ৰুৰ এখন ৰথ এখন আছিলে যোনখনক আমি কি বুলি কওঁ জানা, মহাশিলা কণ্টক বুলি কওঁ, মহাশিলা কণ্টক বুলি কওঁ, ঠিক আছে। এইবিলাক মই অলপমান তোমালোক ফান ফেক্টছ দি আছো যাতে অলপমান ক্লাছটো এংগেজিং হয়, ঠিক আছে। অজাতশত্ৰুৰ এখন ৰথ এখন আছিলে যোনখনক আমি কওঁ মহাশিলা কণ্টক, দ্য মেচ চেৰিয়ট বুলি কোৱা যায়। কি বুলি কোৱা যায়? মেচ চেৰিয়ট বুলি কোৱা যায়। এইবিলাক কেতিয়াবা সোধে, সেইকাৰণে মই তোমালোকক দি আছো, ঠিক আছে। মেচ চেৰিয়ট, এতিয়া যোনে বাহুবলী চাইছে ন, তোমালোকে এটা ৰথ এখন দেখা পাইছিলে, তাতে ভল্লাল দেৱে এখন ৰথৰ ওপৰত উঠে যোনখন আগত ব্লেডছ বিলাক ঘূৰি থাকে, মন আছে নে চবৰে? সেই ৰথখন কি আছিল জানা? সেই ৰথখন আছিল অজাতশত্ৰুৰ, দ্যাট ইজ দ্য মহাশিলা কণ্টক, যোনখন আমি হিষ্ট্ৰীত মহাশিলা কণ্টক অৰ মেচ চেৰিয়ট বুলি পঢ়ো। তো এইবিলাক আচল হিষ্ট্ৰীৰ পৰাই উঠোৱা গৈছে, মুভিত জাষ্ট ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যন তোমালোকক দেখুওৱা গৈছে, ঠিক আছে। Okay, now we will be studying about the important rulers that ruled Magadha during that period. ঠিক আছে, আমি এটা মাগধাৰ ইম্পৰ্টেণ্ট ৰুলাৰ্ছ বিলাকৰ কথা পঢ়িম, এণ্ড এফালৰ পৰা আমি পঢ়িম কি মাগধাৰ সেইখিনি সময়ত কোনখিনি ইম্পৰ্টেণ্ট ৰুলাৰ্ছ আছিলে, ঠিক আছে। মই এক ছেকেণ্ড এগিলাছ পানী খাই লৈছো। Okay, let's start. তো মাগধাত কেইটামান ডাইনেষ্টিয়ে ৰুল কৰিছিল, ঠিক আছে, কেইটামান ডাইনেষ্টিয়ে ৰুল কৰিছিল যাৰ ওপৰত তোমালোকে পঢ়িব লাগিব। এণ্ড সেই ডাইনেষ্টি কেইটাৰ নামকেইটা প্ৰথম আই ৱান্ট এভৰিৱান টু প্লিজ ৰাইট ইট ডাউন এণ্ড মেমৰাইজ ইট, ঠিক আছে, একদম ইজি হয়। প্ৰথম যোনটো ডাইনেষ্টি আছিল দ্যাট ৱাজ দ্য হৰণ্যকা ডাইনেষ্টি, হৰণ্যকা ডাইনেষ্টি, ঠিক আছে। প্ৰথম যোনটো ডাইনেষ্টি আছিল দ্যাট ৱাজ দ্য হৰণ্যকা ডাইনেষ্টি। হৰণ্যকা ডাইনেষ্টিৰ পিছত যোনটো ডাইনেষ্টি আহিছিল দ্যাট ৱাজ দ্য শিশুনাগা ডাইনেষ্টি, the Shishunaga dynasty, ঠিক আছে। শিশুনাগা ডাইনেষ্টিৰ পিছত যোনটো ডাইনেষ্টি আহিছিল that was the Nanda dynasty, ঠিক আছে। the Nandas, very powerful, the Nandasৰ সময়তে আলেকজাণ্ডাৰ আহিছিলে ইণ্ডিয়াত, ঠিক আছে। and then we have the most powerful and the most famous, the Mauryan dynasty, ঠিক আছে। তো এই চাৰিটা ডাইনেষ্টিয়ে প্ৰপাৰলি ৰুল কৰিছিলে মাগধাখনক, এণ্ড এই চাৰিটা ডাইনেষ্টিত এনেকা পাৱাৰফুল ৰজা আছিলে যাৰ কাৰণে মাগধা became the most powerful Mahajanapada of the period, ঠিক আছে। I want everyone to please write it down, ঠিক আছে। এই চাৰিটা ডাইনেষ্টি প্ৰথম তোমালোকে লিখি লোৱা, এণ্ড দেন আমি ইণ্ডিভিজুৱেলি এজন এজন ৰজাৰ কথা পঢ়িম, অ'কে, ঠিক আছে। Now let's talk about the first king of the Haranyaka dynasty, that is Bimbisara, ঠিক আছে।
The first important ruler of Magadha, Bimbisara, a patron of Buddhism. It about gotekhini information tomorrow di disu. Moi tomorrow mark kori dim kunkhini information important hoy. Hekhini samoyt Bimbisara jonkhon capital ase, that was Rajagir. ঠিক আছে, এটা Rajgir was surrounded by hills on all three sides. Hekarne Rajgir was very protected. ঠিক আছে, jonkhon capital আছিল Magadha, that was what? That was Rajgir. And Rajgiror বেছি advantage to কি আছিল? It was surrounded by hills on three sides. ঠিক আছে, তো হেকাৰণে it was very secure. তো কোনবা যদি enemy আহে যদি এটা সাইডৰ পৰা আহিব সেইটো অলৰেডি জানে, তো they could very easily protect themselves. ঠিক আছে, তো এটা তোমালোকে ইম্পৰ্টেন্ট বস্তুবিলাক চোৱা. Bimbisara was aggressive towards Anga Mahajanapata. ঠিক আছে, and Bimbisara প্ৰথম start কৰিছিল a military campaign to proper Magadhaখন যে লাহে লাহে expand hobo dhoriলে এই গুটে campaign to start কোনে কৰিছিল? It was started by none other than Bimbisara himself. ঠিক আছে, এতিয়া after Bimbisara his son took over the entire kingdom. তাৰ sonটোৰ নামটো কি আছিল? His son's name was Ajatashatru. Ajatashatru was a very powerful king. ঠিক আছে, very ruthless king. Ajatashatru was very very aggressive. ঠিক আছে, Ajatashatruৰ মহাশিলা কণ্টাকখন আছে. Ajatashatru থাকা টাইমত হি বেছিভাগ যোনবিলাক বেলেগ মহাজনপদ আছিল, অলমোষ্ট এভৰি মহাজনপদ was crushed by Ajatashatru. ঠিক আছে, বহুত বহুত পাৱাৰফুল ৰজা আছিল Ajatashatru during that period. ঠিক আছে, Ajatashatru ইমানে বেছি ক্ৰুৱেল আছিলে কি হি নিজৰ বাপেকক মাৰি দিছিলে. চোৱা, Ajatashatru killed his father Bimbisar and ascended the throne. ঠিক আছে, expansionist policy defeated Koshala and Vaishali. ঠিক আছে, and Ajatashatruৰ টাইমতে Buddha was a contemporary of Ajatashatru. ঠিক আছে, and Ajatashatruৰ আৰু এটা contemporary আছিল, that was Bahubali, যোনটো মই অলৰেডি তোমালোকক ক'লো. ঠিক আছে, তো এনেকা এটা ৰজা যোনটো অলৰেডি বহুত এগ্ৰেছিভ হয়, সেই ৰজাজনে গোটেই ইণ্ডিয়াখনক লাহে লাহে ক্যাপচাৰ কৰিব ধৰিছিল. যিমানবোৰ পাৱাৰফুল মহাজনপদ আছে, যেনেকে বৈশালী, যেনেকে কোশালা, বহুত পাৱাৰফুল মহাজনপদ আছিল এইবিলাক, কিন্তু সেইবিলাক মহাজনপদেও Ajatashatruৰ যোনটো ৰুথলেছ এগ্ৰেছন হয় ন, সেইটোৰ আগত টিকিব পৰা নাছিলে. ঠিক আছে, সবে ইয়ালৈকে বুজি আছে? ভেৰি ভেৰি ইম্পৰ্টেণ্ট. ঠিক আছে, এটা তোমালোকে চোৱা, Ajatashatruৱে নিজৰ ক্যাপিটেলখন লাহে লাহে শিফট কৰিছিলে, which was known as Patliputra. ঠিক আছে, প্ৰেজেন্ট ডে পাটনাৰ ওচৰত Patliputra. ক্যাপিটেল শিফট হ'ল, কি নাম আছিল? Patliputra. Ajatashatruৱে নিজৰ ক্যাপিটেলখন শিফট কৰিছিল, and that was Patliputra. ঠিক আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট পাৱাৰ Ajatashatru. এই দুটা ৰজা, হাৰণ্যিকা ডাইনেষ্টি, দুজন ৰজা তোমালোকে মনত ৰাখিব লাগিব. One is Bimbisara, one is Ajatashatru. ঠিক আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট. Okay, moving on with the next dynasty, that is the Shishunaga dynasty. ঠিক আছে, এটা Shishunaga dynasty ওপৰত বেছি তোমালোকে জানে. Shishunaga dynasty দুজন ইম্পৰ্টেণ্ট ৰজা আছিল. ঠিক আছে, one is Shishunaga himself and one is Kalashoka. দুজন ইম্পৰ্টেণ্ট ৰজা আছিল Shishunaga dynasty, Shishunaga and Kalashoka. এটা সিহঁতৰ ইমান এটা বেছি কন্ট্ৰিবিউশন নাই to the Magadha kingdom, Magadha Mahajanapad in general, কিন্তু Shishunaga dynasty তোমালোকে এইটো কাৰণে মনত ৰাখিব লাগে, because Bahubali যেটা মৰি গ'ল ন, after Bahubali died, Shishunaga dynasty went and captured Avanti during the Shishunaga dynasty time. During the reign of Shishunaga, Magadha annexed Avanti and many other Janapadas to the fold of the Magadha empire. ঠিক আছে, Shishunaga নিজৰ ক্যাপিটেলখন শিফট কৰিছিল to Vaishali, while his son Kalashoka, the next raja asile, shifted back the capital to Patliputra. তো capital change আমি কেইবাৰ দেখা পালো. প্ৰথম capital ক'ত আছিল? তো এটো তোমালোকে লিখি ল'ব লাগে. প্ৰথম capital আছিল Rajgir. কোনে কৰিছিলে? Bimbisara কৰিছিল. Rajgirৰ পৰা ক'লে শিফট হ'ল to Patliputra. ক'লে শিফট হ'ল to Patliputra. কোনে কৰিছিলে? Ajatashatruৱে কৰিছিল. তাৰ পিছত ক'লে শিফট কৰিছিল? Shishunaga আহি পেলাই ডাইনেষ্টি ক'ত শিফট কৰিছিল? to Vaishali. capital আকৌ শিফট হৈছিল ক'লে? Vaishali. and Vaishali পৰা আকৌ ক'লে শিফট হৈ গ'ল again to Patliputra. তো এটোৰ ওপৰত কেতিয়াবা কোৱেশ্চন আহে কি Magadhar ক্যাপিটেলখন কেইবাৰ চেঞ্জ কৰা গৈছে, কেনেকৈ চেঞ্জ কৰা গৈছে, এটো এটা কোৱেশ্চন এবাৰ আহিছিল. ঠিক আছে, তো you should know all these things very very clearly. প্ৰিলিমছত এনেকা ধৰণৰ কোৱেশ্চনছ কেতিয়াবা আহে. তো মোৰ যি তোমালোকৰ ক'ব লাগে ইম্পৰ্টেন্ট পইণ্টছ মই তোমালোকক ইয়াতে দি আছো, প্লিজ নোট ইট ডাউন. এখন সৰু পেন আৰু পেপাৰ লৈ বহিবা যেতিয়া মোৰ ক্লাছ কৰিব আহা. সৰু কিছুমান মই পইণ্টছ তোমালোকক দি থাকো, সেই পইণ্টছবিলাক প্লিজ লিখি যাবা. that is going to be very very helpful in your examination. So please provide those information in the PPT, not only the PYQ. PPT to সব বস্তু আছে, কিবা এটা টেকনিক্যাল প্ৰবলেমৰ কাৰণে সাকে তোমালোকে পোৱা নাই PPT টো. I hope তোমালোকে জানা PPT টো ক'ত পাই. তোমালোকে আমাৰ CSAP এপত গলে PPT টো পাই যাবা, কমপ্লিট PPT টো তোমালোকে পাই যাবা. ঠিক আছে,
Okay, moving on. The next, the Nanda dynasty. এই Nanda dynasty টো বহুত বহুত ইম্পৰ্টেণ্ট আছিল, ঠিক আছে? Nanda dynasty টো বহুত পাৱাৰফুল ৰজা আছিল. The first powerful ৰজা যোনটো আছিলে, that is Mahapadma Nanda, ঠিক আছে? তোমালোকে এটা চোৱা, the Mahapadma Nanda was the first ruler of this dynasty. এতিয়া Mahapadma Nandar যোনটো lineage হয় ন, যোনটো lineage হয়, সেইটোৰ ওপৰত বহুত questions আছে. বহুতে কয় কি Nanda dynasty টো Kshatriyas নাছিলে, ঠিক আছে? বহুতে কয় কি Mahapadma Nanda Kshatriya clanৰ পৰা belong নকৰে, Kshatriya lineageৰ পৰা belong নকৰে, but এইটো এটা debate আছে. This is we are not yet sure. বহুতে কয় তেওঁ এটা Shudra lineageৰ পৰা belong কৰে, and তেওঁ Kshatriyas বিলাকক বেয়া পাইছিলে, Nandas বিলাকে Kshatriyas বিলাকক বেয়া পাইছিল. But this is a debate, this is still a debate among historians. তো clear cut answer ইয়াৰ ওপৰত নাই এতিয়ালৈকে, ঠিক আছে? তো তোমালোকে সেনেকে লিখিব লাগিব বস্তুটো. But Nanda বিলাক বহুত বেছি powerful আছিলে, and তোমালোকে চোৱা Mahapadma Nanda controlled the entire area between the river Bias in the west and the Bay of Bengal in the east. মানে মই যদি এটা সৰুকে ইণ্ডিয়া মেপ এখন এটা আকো, ঠিক আছে? সৰুকে ইণ্ডিয়া মেপ এখন আঁকি পেলাই তোমালোকে জাস্ট বুজাবৰ কাৰণে এই গোটেই এৰিয়াটো ক্যাপচাৰ কৰিছিল মহাপদ্মা নন্দাই. মানে তোমালোকে ভাবা কি ইণ্ডিয়াৰ অলমোস্ট ম্যাক্সিমাম, অলমোস্ট দি এন্টায়াৰ ইণ্ডিয়া was captured by Mahapadma Nanda. তেতিয়ালৈকে Nanda এম্পায়াৰ যেতিয়ালৈকে পাৱাৰত আহিছিলে, ইণ্ডিয়াখন অলমোস্ট গোটেই ক্যাপচাৰ কৰি লোৱা গৈছিল বাই মাগধৰ. মাগধৰ ৰুলাৰ বিলাকে অলমোস্ট প্যান ইণ্ডিয়া ক্যাপচাৰ কৰি লৈছিলে তেতিয়ালৈকে, ঠিক আছে? ভেৰি ভেৰি ইম্পৰ্টেণ্ট. ওকে, কাৰো একো ডাউট নাই? মই চাই থাকো মাজে মাজে ফোনটো, কাৰোবাৰ কিবা ডাউট আছে নেকি? ঠিক আছে, এতিয়া মহাপদ্মা নন্দা পিছত আৰু এটা নন্দা ইম্পৰ্টেণ্ট পাৱাৰফুল ৰুলাৰ আছিল, that was Dhananand, ঠিক আছে? Dhananand was also a very important powerful ruler of the Nanda dynasty. কিন্তু Dhananandৰ টাইমত বহুত ইন্টাৰেষ্টিং বস্তু হৈছিল. প্ৰথম ইন্টাৰেষ্টিং বস্তু and the most interesting thing that I know is Alexander's invasion, ঠিক আছে? তোমালোকে জানা কি Alexander সেইখিনি সময়ত ইণ্ডিয়াক ইনভেড কৰিব খুজিছিলে. এটা Alexanderৰ লগত কাহিনী আছে, I'm coming to that, ঠিক আছে? Alexanderৰ কাহিনীটো মই তোমালোকক পঢ়াম, ঠিক আছে? It's going to be very very interesting. কি মানে জানা Alexanderৰ কথা মোক কমেন্টছত কোৱা, অলপমান তোমালোকৰ মই কথাখিনি জানিব খুজিছো, Alexanderৰ কথা তোমালোকে কিমান জানা, ঠিক আছে? Alexanderৰে সেইখিনি সময়তে ইণ্ডিয়া ইনভেড কৰিব খুজিছিলে, বাট সি নকৰিলে ডিউ টু সাম ৰিজন. কি ৰিজন আছে মই তোমালোকক এতিয়া কৈ আছো, ঠিক আছে? তাৰ লগতে Dhananandে এটা বহুত বেয়া কাম কৰিছিল. Dhananand এটা মানুহটো কেনেকুৱা আছিল? Dhananandে চোৱা, Dhananandৰ বাপেক আছিল মহাপদ্মা নন্দা, বেসিক্যালি নন্দা ডাইনেষ্টি লিনিয়েজটো পৰা বিলং কৰে, হয়নে নহয়? তো সি এনেকা এটা মানুহ আছিল, সি চব মানুহকে ইনসাল্ট কৰে, ঠিক আছে? Dhananandে সব মানুহকে ইনসাল্ট কৰে. তো সেনেকা টাইমতে তাৰ কোৰ্টত এটা বামুণ আহিছিল, ঠিক আছে? এটা বামুণ মানুহ আহিছিলে, এটা স্কলাৰ আহিছিলে, যাক Dhananandে বহুত বেয়াকে ইনসাল্ট কৰিলে. এই মানুহজন কোন আছিল জানা? এই মানুহজন আছিল কৌটিল্য, none other than কৌটিল্য or চাণক্য. তো চাণক্যক ইমান বেয়াকে Dhananandে যে ইনসাল্ট কৰে, চাণক্যৰ খং উঠে Dhananandৰ ওপৰত, এণ্ড চাণক্যে কয় কি তোৰ গোটেই ৰাজ্যখন মই বৰবাদ কৰি দিম, মই এনেকা এটা মানুহ আনিম যোনে তোৰ গোটেই এই পাৱাৰফুল এম্পায়াৰখন ডেষ্ট্ৰয় কৰি দিয়ে. এণ্ড চাণক্যে ওলাই যায়, এণ্ড দেন চন্দ্ৰগুপ্ত মৌৰ্যক প্ৰিপেয়াৰ কৰিব ধৰে, ঠিক আছে? এই গোটেই এটা কাহিনী আছে, উইল টক এবাউট ইট, ঠিক আছে? তো মই এগিলাছ পানী খাই লৈছো, এণ্ড দেন উইল কণ্টিনিউ. ইয়ালৈকে চবৰে ক্লিয়াৰ হয় নে নহয়? প্লিজ গিভ মি আ ইয়েছ.
Okay, let us talk now about Alexander and his invasion. ঠিক আছে, let's talk about Alexander. তো সেইখিনি সময়ত এজন মানুহ, ঠিক আছে, Alexander became very very powerful. ঠিক আছে, Alexander became very very powerful during that period, and Alexander Asia Minor, Iraq, Iran এইবিলাক সব ক্ৰছ কৰি পেলাই লাহে লাহে হিন্দু কুশ মাউণ্টেন আমাৰ ইণ্ডিয়াৰ যোনটো ৱেষ্টাৰ্ণ বৰ্ডাৰ আছে, ৱেষ্টাৰ্ণ বৰ্ডাৰত অলমষ্ট আহি পাই গৈছিলে. মই এক ছেকেণ্ড, আমাৰ ইণ্ডিয়াৰ যোনটো এই ৱেষ্টাৰ্ণ বৰ্ডাৰ হয় হিন্দু কুশ মাউণ্টেন ক্ৰছ কৰি পেলাই Alexander সেইখিনি সময়ত ইণ্ডিয়া সোমাই আহিব ধৰিছিল. Alexander সেইখিনি সময়ত ইমানে পাৱাৰফুল আছিল কি যোন কিংডমে তাৰ সন্মুখত থিয় হয় সেই কিংডমকে Alexanderে হাৰাই দিছিল. ঠিক আছে, তো Alexander is regarded as the greatest conqueror in the history of the world. ঠিক আছে, বহুত ডাঙৰ এটা কনকুৰাৰ. তোমালোকে শুনিছা চাগে, শুনিছা নে নাই শুনা Alexanderৰ কথা? অলপমান মোক কোৱা. ঠিক আছে, origin from Macedonia, yes, origin from Macedonia. Alexander কথা তোমালোকে সবে শুনিছা, তোমালোকে সবে সদায় কৈছে চাগে কি Alexander was one of the greatest rulers in the history of India. হয় না, শুনিছা নে নাই তোমালোকে এইবিলাক কথা? Greatest conquerors, greatest rulers, এইবিলাক তোমালোকে অলৰেডি শুনিছা নে নাই? Okay, তো তোমালোকে অলৰেডি এইবিলাক শুনিছা চাগে কি Alexander was one of the most powerful conqueror. কিন্তু মই কওঁ ন কি Alexander ইমানো পাৱাৰফুল নাছিলে, কিয় জানা? বিকজ এইবিলাক সব হয় ৱেষ্টাৰ্ণ নেৰেটিভ. ঠিক আছে, Alexanderক আমি গ্ৰেটেষ্ট কনকুৱাৰাৰ বুলি কওঁ, কিন্তু তোমালোকে জানানে এনেকা এটা, মই তোমালোকে এটা কুৱেশ্যন সুধি আছো, কোনজন এনেকা ৰজা আছিল হিষ্ট্ৰীত যোনে আজিলৈকে এখন সিংগল কাজিয়াও হাৰা নাই? He did not even lose a single battle. Alexander কিমান গ্ৰেট হয় আমি এটা চাম. ঠিক আছে, কিন্তু এনেকা কোনবা ৰজা আছে নেকি ইন হিষ্ট্ৰী যোনে আজিলৈকে এখন কাজিয়াও হাৰা নাই, এটা ৱাৰো হাৰা নাই, এটা মিলিটাৰী কেম্পেইনো হাৰা নাই? এনেকা ৰজা কোনবা আছে নেকি? এনেকা এজন ৰজা আছে, কিন্তু তাক আমি, সেইজন ৰজাক আমি বাৰবেৰিক বুলি কওঁ, বাৰবেৰিয়ান বুলি কওঁ. ঠিক আছে, ৰুথলেছ বুলি কওঁ. ঠিক আছে, বেলেগ বেলেগ এটা বেসিক্যালি এটা কি বুলি কওঁ, এটা লুট কৰা মানুহ হিচাপে আমি চাই দিছো. হি ইজ কল্ড দ্য বাৰবেৰিয়ান, বাট হি supposedly he is the most powerful king that ever existed. এনেকা এটা মানুহ যাৰ নাম শুনিলে সব মানুহ কপি গৈছিলে আগতে. ঠিক আছে, এনেকা এটা মানুহ আছিলে. ঠিক আছে, can anyone tell me in the comments? কোনোবাই ক'ব পাৰিব নেকি? কোনোবাই ক'ব পাৰিব নেকি সেই মানুহজন কোন আছিল? এটা Alexanderক যে গ্ৰেট বুলি কয় ন, মই কৈ আছো তোমালোক কিমান গ্ৰেট হয়। এইবিলাক ৱেষ্টাৰ্ণ নেৰেটিভ ন, ব্ৰিটিছে লিখি গৈছে আমাৰ হিষ্ট্ৰীখন। ব্ৰিটিছৰ নেৰেটিভত নাযাবা, ইহঁতৰ কাৰণে সব ৱেষ্টৰ মানুহে ভাল, বেলেগ মানুহটো সব মক্কেলে হয় ইহঁতৰ কাৰণে। ঠিক আছে, তো এইবিলাক নেৰেটিভৰ পৰা আমি ওলাব লগা হৈ গৈছে, আমি আচল হিষ্ট্ৰী জানিব লগা হৈছে। Alexander কিমান গ্ৰেট, লেটছ সি। এটা হয় Alexander was powerful, মই এইটো কোৱা নাই Alexander was not powerful. Alexander was powerful. কিমান পাৱাৰফুল আছিল Alexanderে? এছিয়া মাইনৰ, এছিয়া মাইনৰ মানে প্ৰেজেন্ট ডে টাৰ্কি, ঠিক আছে, ইৰাক, ইৰাণ এইবিলাক সব কনকাৰ কৰি ইণ্ডিয়ালৈ আহি পাইছিল। ঠিক আছে, তো যেতিয়া Alexander এই সাইডটোৰ পৰা ইণ্ডিয়ালৈ আহি পাইছিল ন, তো সেইখিনি সময়ত ইয়াতে যিমান সৰু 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 কিংডম আছে, ইয়াতে যিমান সৰু সৰু কিংডম আছে, সবে ভয় খাই গ'ল। সব মানে ভয় খাই গ'ল কি ইমান ডাঙৰ এটা পাৱাৰফুল ৰুলাৰ আহিছে, ইয়াক আমি কেনেকে হালাম? তো সব ৰজাই সাবমিট কৰি দিলে টু Alexander। ঠিক আছে, কিন্তু এজন ৰজাই নকৰিলে। হিজ নেম ওয়াজ কিং পোৰাছ। কিং পোৰাছ, কিং পোৰাছ ওয়াজ দ্য ৰুলাৰ অফ পাঞ্জাব। ঠিক আছে, এতিয়া পাঞ্জাব মানে তোমালোকে ইণ্ডিয়াৰ পাঞ্জাব নাভাবিবা দেই, আগতে পাঞ্জাব মানে এই গোটেই এৰিয়াটো পাঞ্জাব আছিলে আগতে। ঠিক আছে, এই গোটেই এৰিয়াটো আগতে পাঞ্জাব আছিলে। ঠিক আছে, পাৰ্টিশনৰ আগলৈকে গোটেই এৰিয়াটো পাঞ্জাব আছিল ন, তাৰপিছতহে ইণ্ডিয়াত অলপমান থাকি গ'ল। ঠিক আছে, তো পাঞ্জাবৰ যোনজন ৰজা আছিল, হিজ নেম ওয়াজ কিং পোৰাছ। কিং পোৰাছে ক'লে কি মই Alexanderক ভয় নাখাওঁ, মই Alexanderক চেলেঞ্জ কৰি দিম। ঠিক আছে, হি চেলেঞ্জড Alexander। ঠিক আছে, এতিয়া যোনখন কিং পোৰাছ আৰু Alexanderৰ মাজত যোনখন কাজিয়া হয় ন, যোনখন কাজিয়া হয়, সেই কাজিয়াখন বহুত ইণ্টাৰেষ্টিং হয়। এতিয়া আমাৰ যোনবিলাক হিষ্ট্ৰী বুকছ আছে তাতে লিখা আছে এটা লাইন, তোমালোকে হিষ্ট্ৰী বুকছ বিলাক NCERT কিতাপ পঢ়িবা তাতে তোমালোকে পাবা কি
Porusৰ bravery to চাই পেলাই Alexander বহুত impressed হৈছিল. There is a line directly, মই directly line to কৈ আছো, that Alexander was very much impressed with the bravery of King Porus. কিন্তু আচলতে কি হৈছিল জানা? আচলতে সেই কাজিয়াখনত Alexander almost lost the battle. Alexanderক almost King Porusে হাৰাই দিছিল in that battle because of a factor. এটা factor আছিলে, that is war elephants. মনত আছে নে নাই war elephants? আমি অলপ আগত পাতি আছিলো. war elephants ৰ কাৰণে King Porusে Alexanderক almost হাৰাই দিছিলে. অলমোস্ট হাৰাই দিছিলে, কমপ্লিটলি হাৰাব পৰা নাছিলে, অলমোস্ট হাৰাই দিছিলে, ঠিক আছে? অলমোস্ট এলেকজেণ্ডাৰক কমপ্লিট হাৰাই দিছিলে বিকজ এলেকজেণ্ডাৰৰ আৰ্মিটো ডাঙৰ আছিল, সেইকাৰণে লাষ্টত গৈ পেলাই এলেকজেণ্ডাৰৰ আৰ্মিটোৱে কিং পৰাছক হাৰাবৰ কাৰণে ছাকচেছফুল হয়, কিন্তু এলেকজেণ্ডাৰৰ 80 to 90% অফ এলেকজেণ্ডাৰ্ছ আৰ্মি ৱাজ ডিফিটেড অৰ ডিষ্ট্ৰয়ড বাই কিং পৰাছ। তগৰা মাৰিলে কিং পৰাছ সিহঁতৰ আৰ্মিবিলাক, ঠিক আছে? ইমানে বেয়াকে মাৰ খালে এলেকজেণ্ডাৰে ক'লে কি এটা সৰু ৰজা, এটা সৰু কিংডমৰ ৰজা, কিন্তু ইমান বেয়াকে আমাক ধুলে, ঠিক আছে? তো যেতিয়া হেতু হল, তাৰপিছত এলেকজেণ্ডাৰে ভাবিলে কি অলৰেডি কিং পৰাছৰ পৰা মাৰ খালুৱে, এতিয়া ইণ্ডিয়ালৈ যাব লাগিব, ইণ্ডিয়াত সোমাব লাগিব। সেইখিনি সময়ত ইণ্ডিয়াত কোন আছিলে? নন্দা আছিলে পাৱাৰত। এই গোটেই জেগাটো কাৰ আছিল? এই গোটেই এৰিয়াটো কাৰ আছিল? নন্দাৰ আছিলে, ঠিক আছে? এই গোটেইটো বুলিতো নহয়, এক ছেকেণ্ড দিয়া মোক, এই গোটেই এৰিয়াটোতো নহয়, এই কালিংগাখন বাদ দি পেলাই এই গোটেই এৰিয়াটো নন্দাৰ আছিলে, ঠিক আছে? গোটেই এৰিয়াটো নন্দাৰ এনএছচিৰ আছিলে। তো এলেকজেণ্ডাৰে মাথা ভাবিলে কি এটা সৰু ৰজাটোৱে মোক অলমোষ্ট হাৰাই পেলাইছিলে, মোৰ আধাতছে বেছি আৰ্মি মোৰ ডিষ্ট্ৰয় কৰি দিলে। এতিয়া যদি মই ইণ্ডিয়াত সোমাও, ইণ্ডিয়াত ৰখি আছে নন্দা ডাইনেষ্টি, যোনটো কিং পৰাছৰ বাপ হয়, কিং পৰাছতছে 100 গুণা বেছি পাৱাৰফুল হয়। ই মোক কিমান বেয়াকে মাৰিব, এইটো খেদি খেদি মাৰিব মোক, হয় নে নহয়? তো এলেকজেণ্ডাৰে ইণ্ডিয়াক কেতিয়াও ইনভেড নকৰিলে, জানানে কিয়? এলেকজেণ্ডাৰ এতিয়া ব্ৰিটিছ হিষ্টৰিয়ানছ বিলাকে আমাক বাহানা মাৰে কি এলেকজেণ্ডাৰ ডিড নট ইনভেড ইণ্ডিয়া বিকজ দ্য চলজাৰ্ছ অফ এলেকজেণ্ডাৰ ৱেৰ ভেৰি টায়াৰ্ড অফ ৱাৰ। যদি চলজাৰ্ছ বিলাকে ক'লে দে আৰ হোমছিক, এলেকজেণ্ডাৰৰ চলজাৰ্ছ বিলাকে ক'লে কি দে আৰ হোমছিক এণ্ড দে ডোন্ট ৱান্ট টু ফাইট এনি মোৰ ৱাৰ্ছ। অবভিয়াছলি না, মাৰ খালি তহঁতি, লগৰা মাৰিলে তহঁতক কিং পৰাছে, এতিয়া জানো তহঁতি কি ইণ্ডিয়াত যদি সোমাই আৰু মাৰিব, নন্দাইতো আৰু খেদি খেদি মাৰিব, তাতছে ডাবল পাৱাৰফুল হয় নন্দা। তো এলেকজেণ্ডাৰৰ চলজাৰ্ছ বিলাকে কিয় কাজিয়া কৰিব, বুজি পালা? কিন্তু এইবিলাক কথা আমাক হিষ্টৰিয়ানছ বিলাকে নকয়, তোমালোকে জানিব লাগিব, বুজি পাই আছা? হিষ্ট্ৰী পঢ়াৰ আউটলুকটো অলপ বদলোৱা। আচল হিষ্ট্ৰীটো কি হয় আমি শিকো, এই ৱেষ্টাৰ্ণ হিষ্টৰিয়ানছ বিলাকে আমাৰ ওপৰত যোনটো পাৰ্সপেক্টিভ বা প্ৰপগেণ্ডা থুপকে ন, এই বস্তুটো বহুত বেয়া, ঠিক আছে? ৱেষ্টে সদায় এটা প্ৰপাগেণ্ডা চলায়, ঠিক আছে? যেতিয়া মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ পঢ়াম তোমালোকক, তেতিয়া মই তোমালোকক এইবিলাক বস্তু বুজাম, বিকজ দেট ইজ গোইং টু বি ভেৰি ভেৰি ইণ্টাৰেষ্টিং, ঠিক আছে? মই IR পঢ়াই চবতছে বেছি ভাল পাওঁ, আই ৱৰ্ক ইন দ্য মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ অলছো। তো মই IR বস্তুবিলাকত তোমালোকে বুজি পাবা কি প্ৰপাগেণ্ডা কেনেকৈ কাম কৰে। তো দিছ ইজ নাথিং বাট আ প্ৰপাগেণ্ডা। কি ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ বিলাকে এটা প্ৰপাগেণ্ডা চলাই নিজকে সদায় চুপিৰিয়ৰ দেখাব ট্ৰাই কৰে, ঠিক আছে? সেম কেছ সিহঁতি এলেকজেণ্ডাৰৰ লগত কৰিছিল, এলেকজেণ্ডাৰক সদায় চুপিৰিয়ৰ দেখাব ট্ৰাই কৰিছিল, বাট ইন ৰিয়েলিটি এলেকজেণ্ডাৰে ইণ্ডিয়া কেতিয়াও ইনভেড কৰা নাছিলে। ৱেষ্টাৰ্ণ হিষ্টৰিয়ানছে আমাক কয় বিকজ হিজ চলজাৰ্ছ ৱেৰ টায়াৰ্ড অফ ৱাৰ, কিন্তু আচলতে দে ৱেৰ স্কেৰ্ড অফ এটেকিং ইণ্ডিয়া বিকজ দে নিউ কি এটা সৰু ৰজা কিং পৰাছে যদি আমাক ইমান বেয়াকে মাৰিব পাৰে, নন্দা ডাইনেষ্টিয়ে আমাক কিমান বেয়াকে মাৰিব। দ্যাট ইজ দ্য ৰিজন হোৱাই এলেকজেণ্ডাৰ ডিড নট ইনভেড ইণ্ডিয়া। বুজি পাই আছা? এতিয়া তোমালোকে মোক কোৱা যোনটো ৰজাক আমি দ্য গ্ৰেটেষ্ট কনকুৱাৰাৰ অফ অল টাইম বুলি কওঁ, কিন্তু ইণ্ডিয়াত মাৰ খাইছিলে বঢ়িয়াকে, তো সেইটো গ্ৰেটেষ্ট কনকুৱাৰাৰ অফ অল টাইম কেনেকে হ'ব পাৰে, হয় নে নহয়? দ্য গ্ৰেটেষ্ট কনকুৱাৰাৰ অফ অল টাইম ৱাজ নান আদাৰ দেন জেংগিছ খান, ঠিক আছে? মংগোল ৰুলাৰ জেংগিছ খান, শুনিছা চাগে জেংগিছ খানৰ নাম তোমালোকে? জেংগিছ খান এনেকা এজন ৰজা আছিলে যোনে আজিলৈকে এখন বেটলো হাৰা নাই, এখন বেটলো জেংগিছ খানে হাৰা নাই, কিন্তু ৱেষ্টে জেংগিছ খানক কি বুলি কয়? হি ইজ আ বাৰ্বেৰিয়ান। বুজি পাই আছা? তাক ডিছৰিগাৰ্ড কৰি দিয়ে এজ আ বাৰ্বেৰিয়ান। বাট জেংগিছ খান এনেকা এজন ৰজা আছিলে, বহুত বেছি ৰুথলেছ আছিলে, য়েছ, বহুত বেছি বাৰ্বাৰিক আছিলে, য়েছ, কিন্তু জেংগিছ খানে কোনো কিংডমক আজিলৈকে কেপচাৰ কৰিবৰ কাৰণে এটেক কৰা নাছিল, কোনো কিংডমক লুটিবৰ কাৰণে এটেক কৰা নাছিল। জেংগিছ খানে সদায় এটেক কৰিছিল অনলি ফৰ ৰিভেঞ্জ, ঠিক আছে? এতিয়া মই জেংগিছ খানৰ ওপৰত বেছি নাযাওঁ, জাষ্ট টু গিভ ইউ আইডিয়া অফ দ্য হিষ্ট্ৰী, সেইকাৰণে মই তোমালোক অলপমান কৈ আছো কি আমাক বহুত ভুল হিষ্ট্ৰী শিকায়, ঠিক আছে? বহুতখিনি আমাক ভুল হিষ্ট্ৰী শিকায়, বহুতখিনি প্ৰপাগেণ্ডা আমাক শিকায় বাই দ্য ৱেষ্টাৰ্ণ হিষ্টৰিয়ানছ, ঠিক আছে? আৰু তোমালোকে অলৰেডি মডাৰ্ণ হিষ্ট্ৰী পঢ়িছা, ঠিক আছে? মইতো কওঁ কি মডাৰ্ণ হিষ্ট্ৰীৰ বেছিভাগ ফেক্টছ আৰ ডিষ্টৰ্টেড, ঠিক আছে? মই এইটো নকওঁ কি ভুল হয়, মই এইটো কম কি ডিষ্টৰ্টেড হয়, ঠিক আছে? অ'কে, চবে ইয়ালৈকে বুজি পাইছে? ক্লিয়াৰ? চবে ইয়ালৈকে বুজি পাইছেনে ভালকে? গিভ মি আ ক্লিয়াৰ ইন দ্য চাট।
Okay, great. ঠিক আছে, তোমালোকে এটা নিজে কোৱা কি এলেকজেণ্ডাৰ কিমান পাৱাৰফুল আছিলে। ইণ্ডিয়াত আহি পেলাই মাৰ খাই পলালে, তো সৰু ৰজা কিমান বেয়াকে মাৰিলে, তো ভাবা নন্দা ডাইনেষ্টি কিমান বেয়াকে মাৰিলে হয়। Okay, so now let's study about the kingdom that was the most powerful kingdom, and that is the Mauryan kingdom. ঠিক আছে, now let us study about the Mauryan kingdom. The Mauryas, the most powerful dynasty to rule over Magadha, that is the Mauryas. Ida Mauryasor junjon prothom raja asil, his name was sobe jana Chandragupta Maurya. Chandragupta Maurya was the first king of the Mauryan dynasty. Chandragupta Maurya ka haraisile, Dhanananda haraisile, and kune help korisil? He was helped by Chanakya. He was helped by none other than Kautilya or Chanakya. Ita Chanakyar upor tumalke olopman kotha janibo lagibo. Kyo jana? Because he is the most brilliant, one of the most brilliant persons to ever exist in India, in the history of India. ঠিক আছে, Chanakyar এখন কিতাপ আছে অৰ্থশাস্ত্ৰ। এটা তোমালোকে সবেতো অৰ্থশাস্ত্ৰ নপঢ়া, ময়ো জানো সবে বহুত পাবা অৰ্থশাস্ত্ৰ পঢ়ি পেলাই। ইটস দ্য বুক অন ষ্টেট ক্ৰাফ্ট। ঠিক আছে, কিন্তু Chanakyar এখন সৰু কিতাপ আহে, দ্যাট ইজ দ্য চাণক্য নীতি। That is the book of diplomacy. ইয়াতে কিমান মানুহৰ তোমালোক এজন civil servant হ'ব গৈ আছে। So I recommend everyone to please go and read the book Chanakya Niti. ঠিক আছে, it is the book of diplomacy. তোমালোকে diplomacy শিকিব লাগিব। ঠিক আছে, তোমালোক এজন ডিপ্লোমেট হ'ব গৈ আছে, তো তোমালোকে ডিপ্লোমেসি শিকিব লাগিব, পলিটিক্স তোমালোকে শিকিব লাগিব, and that is the master class. Chanakya Niti is এনেকা এখন কিতাপ হয় যোনখন তোমালোকৰ ইন্টাৰেষ্ট in foreign in geopolitics, in politics, in diplomacy এইবিলাকৰ ওপৰত তোমালোকক জগাই তুলিব। ঠিক আছে, তো আই ৰেকমেণ্ড এভৰিৱান টু প্লিজ গো এণ্ড ৰিড। যদি তোমালোকৰ কিতাপ পঢ়া হেবিট নাই, প্লিজ এখন কিতাপ পঢ়া। ঠিক আছে, প্লিজ ৰিড দ্য বুক Chanakya Niti is going to be very very helpful in your life, I guarantee that. ঠিক আছে, Chanakya, very important, very powerful, very knowledgeable, one of the most brilliant people মই কৈ আছো to exist in the history of India. ঠিক আছে, Chanakya help কৰিছিল। Then Chandragupta Maurya, one of the most powerful kings in the history of India. I call him the most powerful king in the history of India. মোক যদি তোমালোকে সোধা না কি স্যার কক কি আপোনাৰ মতে ইন্ডিয়াত সবতছে পাওয়ারফুল ৰজা কোন আছে, I will consider Chandragupta Maurya, because he is one of the most brilliant person I have ever seen in tactics, in warfare, in statecraft. ইয়াতছে ভাল মানুহ মই আজিলৈকে দেখা নাই। ঠিক আছে, বহুতে আৰ্গিউ কৰিব অশোকা, I'll come to Ashoka. ঠিক আছে, I'll come to Ashoka. ঠিক আছে, Ashoka কেনেকা আছিল, I'll talk about Ashoka, but Chandragupta Maurya was the most powerful and one of the brilliant people to exist, or one of the most powerful rulers to ever exist. ঠিক আছে, কৰবাত পাইছিলো এলেকজেণ্ডাৰে পুৰা লাষ্টত ফ্ৰেণ্ডশ্বিপ হৈ গৈছিল, কিমান দূৰ সঁচা নট চিয়ৰ। ওকে, মই কৈ আছো, এতিয়া আমি চন্দ্ৰগুপ্ত মৌৰ্য পালে সেইটো বস্তু কৈ আছো। ঠিক আছে, এতিয়া আমি আজি চন্দ্ৰগুপ্ত মৌৰ্যলৈকে পঢ়িম। ঠিক আছে, মৌৰ্যন কিংডমখন আজি আমি গোটেই নপঢ়ো, এটা কাৰণ আছে, এটা সৰু কাৰণ আছে, মোৰ এটা পাৰ্চনেল কাৰণ আছে, তো মই তোমালোকক কম আজি। উইল কণ্টিনিউ ফ্ৰম দ্য নেক্সট ক্লাছ। ঠিক আছে, অশোকাৰ কথাখিনি আমি কালি পঢ়িম, আজি মই চন্দ্ৰগুপ্ত মৌৰ্যলৈকে তোমালোকক এতিয়া কৰাম। ঠিক আছে, এতিয়া চন্দ্ৰগুপ্ত মৌৰ্য যেতিয়া ৰজা বনিছিলে, চন্দ্ৰগুপ্ত মৌৰ্য কাক হাৰাইছিলে? হি ডিফিটেড ধনানন্দ। During that time, he কাক হাৰাইছিলে? He defeated Dhananand. Chandragupta Maurya সেইখিনি সময়ত কাক হাৰাইছিলে? ধনানন্দক হাৰাইছিলে, and he became the ruler. And Chandragupta Maurya লাহে লাহে কি কৰিলে? Chandragupta Maurya লাহে লাহে গোটেই এক্সপান্ড কৰিব ধৰিলে। ঠিক আছে, গোটেই কিংডমখন যোনবিলাক এৰিয়াজ এতিয়ালৈকে ক্যাপচাৰ নাছিলে আন্ডাৰ মাগাধা, সেইবিলাক ক্যাপচাৰ কৰিব ধৰিলে। ঠিক আছে, এতিয়া এলেকজেণ্ডাৰৰ এটা কথা ইয়াতে আহে, মই সেইটো কথা তোমালোকক ক'ব খুজি আছো। এলেকজেণ্ডাৰে যেতিয়া ইণ্ডিয়াৰ পৰা ঘূৰি গৈ থাকে ন, বিকজ এলেকজেণ্ডাৰে জানে ভাই কি এতিয়া যদি এফালে সোমাও নান্দাই মাৰিব, এতিয়া চন্দ্ৰগুপ্ত মৌৰ্যটো তাতছেও পাৱাৰফুল আৰু মাৰিব। ঠিক আছে, তো এলেকজেণ্ডাৰে কি কৰিছিল, যেতিয়া এলেকজেণ্ডাৰ ঘূৰি গৈছিলে, এলেকজেণ্ডাৰে নিজৰ এটা মিলিটাৰী কমাণ্ডাৰ ইয়াতে থৈ গৈছিল। হিজ নেম ৱাজ চেলেকাছ নিকেটাৰ। ঠিক আছে, চেলেকাছ নিকেটাৰ নামৰ এজন মিলিটাৰী কমাণ্ডাৰ এলেকজেণ্ডাৰে ইণ্ডিয়াত থৈ গৈছিলে। ঠিক আছে, মানে সেইফালে থৈ গৈছিলে, ৱেষ্টাৰ্ণ ইণ্ডিয়াৰ ফালে থৈ গৈছিলে। তো চেলেকাছ নিকেটাৰে কি কৰে, চেলেকাছ নিকেটাৰে ক'লে কি এলেকজেণ্ডাৰটো গ'লে, ঠিক আছে, মই কাম এটা কৰো, মই সি নিজকে বহুত হিৰো ভাবিছিলো দেই, সি ক'লে কি মই গৈ পেলাই চেলেঞ্জ কৰি দিওঁ চন্দ্ৰগুপ্ত মৌৰ্য। চেলেকাছ নিকেটাৰ চেলেঞ্জড চন্দ্ৰগুপ্ত মৌৰ্য। চেলেকাছ নিকেটাৰে ক'লে কি মই এলেকজেণ্ডাৰৰ হৈ পেলাই তোক হাৰাম ইন বেটল। তো যেতিয়া চন্দ্ৰগুপ্ত মৌৰ্য এণ্ড চেলেকাছ নিকেটাৰ মেট ইন বেটল, চেলেকাছ নিকেটাৰক বহুত বেয়াকে, এটা মাইণ্ডেড, চেলেকাছ নিকেটাৰ ৱাজ ওৱান অফ দ্য মোষ্ট পাৱাৰফুল মিলিটাৰী কমাণ্ডাৰ্ছ অফ এলেকজেণ্ডাৰ।
ঠিক আছে সেলেকাস নিকেটাৰক বহুত হিউমিলিয়েটিং ৱে বহুত বেয়াকে হাৰাইছিলে ইন ব্যাটল চন্দ্ৰগুপ্ত মৌৰ্যই ঠিক আছে বহুত বেয়াকে হাৰাইছিলে ইন ব্যাটল চন্দ্ৰগুপ্ত মৌৰ্যই ঠিক আছে এন্ড যেতিয়া সেলেকাস নিকেটাৰ হাৰে সেলেকাস নিকেটাৰে লাষ্ট পাই পেলাই কয় কি আপুনি কাম এটা কৰক ভাই মোৰ ছোৱালীজনীক আপুনি বিয়া কৰি লওক ঠিক আছে মই নোৱাৰো আপোনাৰ লগত লাগিব কাৰণে আপুনি বহুত বেছি পাৱাৰফুল হয় মুছে তো তেতিয়া ফাইনালি গৈ পেলাই সিহঁতি মানিছিলে কি ইণ্ডিয়াখন এনেকা এখন কাণ্ট্ৰি হয় যোনখন সঁচাকে বহুত পাৱাৰফুল হয় এণ্ড তাতে ইনভেজন কৰা পচিবল ইমান নহয় ঠিক আছে তেতিয়া সিহঁতি মানিছিলে কি ইণ্ডিয়াখনত পটককে ইনভেড কৰাটো ইজি নহয় বিকজ চন্দ্ৰগুপ্ত মৌৰ্যৰ নিচিনা পাৱাৰফুল মানুহ এণ্ড তাৰ লগতে চন্দ্ৰগুপ্ত মৌৰ্যক গাইড কোনে কৰি আছিল চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ গাইডেড বাই নন আদাৰ দেন চাণক্য হু ৱাজ আ মাষ্টাৰ ইন ষ্টেটক্ৰাফ্ট ঠিক আছে আমি যেতিয়া এতিয়া মডাৰ্ন এডমিনিষ্ট্ৰেশ্যন পঢ়িম ন সেইখিনি আমি কালি পঢ়িম যেতিয়া আমি মডাৰ্ন এডমিনিষ্ট্ৰেশ্যন পঢ়িম মডাৰ্ন আৰ্মিৰ ওপৰত পঢ়িম মডাৰ্ন সোসাইটিৰ ওপৰত পঢ়িম মডাৰ্ন ষ্টেট ক্ৰাফ্টৰ ওপৰত পঢ়িম তেতিয়া তোমালোকে বুজি পাবা কি কিমান চালাক আছিল চাণক্যই কিছুমান আমাক এটা থিয়ৰি দিছিল যোনটো আমি সপ্তাং সিদ্ধান্ত বুলি কওঁ চাণক্যৰ ঠিক আছে চাণক্যই এজন ৰজাই কি ডিউটি পালন কৰিব লাগে সেইবিলাকৰ ওপৰত বস্তু দিছিলে ঠিক আছে চাণক্যই এজন ৰজাই কি কাম কৰিব লাগে সেইবিলাকৰ ওপৰত ডিউটি দিছিলে চাণক্যই এইখিনি বস্তু লিখি থৈ গৈছিল কি আমাৰ ফিউচাৰটো কেনেকা হ'ব তোমালোকে জানি পেলাই যদি কোনোবাই অৰ্থশাস্ত্ৰৰ ওপৰত অলপমান তোমালোকৰ ইন্টাৰেষ্ট আছে মই তোমাক এটা কথা কম চাণক্যই এইখিনিলৈকে লিখি থৈ গৈছিলে ফিউচাৰত চাণক্যই নিজৰ অৰ্থশাস্ত্ৰত এনেকা ধৰণৰ বস্তু লিখি থৈ গৈছিল কি ফিউচাৰত এনেকা ধৰণৰ বস্তু এটা আহিব যোনটো মানুহ এডিক্ট হৈ যাব এই বস্তুটো মানুহৰ হাতত থাকিব সেইটো যদি আমি ভাবি চাওঁ ন দ্যাট ইজ আ সেলফোন যিবিলাক মানুহ আজিকালি এডিক্টেড হয় চাণক্যই সিমান দূৰলৈকে ভাবিব পাৰিছিলে ঠিক আছে তো চাণক্যই এজন মানুহক কেনেকে বুজিব লাগে ডিপ্লোমেসি পলিটিক্স কেনেকে বুজিব লাগে কাৰ ইন্টাৰেষ্ট আছে এইবিলাক বস্তুৰ ওপৰত ঠিক আছে কাৰ ইন্টাৰেষ্ট আছে জিঅ' পলিটিক্সত কাৰ ইন্টাৰেষ্ট আছে পলিটিক্সত ঠিক আছে যদি তোমালোকৰ এতিয়া বহুতে মোক কয় কি স্যাৰ আমাৰ পলিটিক্সত ইন্টাৰেষ্ট নাই যদি তোমালোকৰ পলিটিক্সত ইন্টাৰেষ্ট নাই আই টেল দেম কি তোমালোকে ভুল জায়গাত আছে তোমালোকে সিভিল সার্ভেন্ট বনিব নালাগে যদি তোমালোকৰ পলিটিক্সত ইন্টাৰেষ্ট নাই বিকজ এজ আ সিভিল সার্ভেন্ট ইউ হ্যাভ টু বি এংগেজড ইন পলিটিক্স বুজি পাই আছা দ্যাট ইজ ভেরি ইম্পৰ্টেন্ট ফৰ ইউ অল ঠিক আছে তো চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত যোনজন ৰজা আহিলে হিজ নেম ওয়াজ বিন্দুসাৰা চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত যোনজন ৰজাই পাৱাৰ চম্ভালিলে হিজ নেম ওয়াজ বিন্দুসাৰা ঠিক আছে এটা বিন্দুসাৰাৰ ইমান এটা ডাঙৰ কন্ট্ৰিবিউশন নাই ঠিক আছে বিন্দুসাৰাৰ ইমান এটা ডাঙৰ কন্ট্ৰিবিউশন নাই ইন দ্য এন্টায়াৰ সিন ঠিক আছে কিন্তু বিন্দুসাৰা পিছত যোনজন ৰজা আহে সেই ৰজাজনৰ সবতছে বেছি কন্ট্ৰিবিউশন আছে ইন দিস সিন এন্ড হিজ নেম ওয়াজ নান আদাৰ দেন অশোকা ঠিক আছে অশোকা দি গ্ৰেট বুলি অলৰেডি তোমালোকে শুনিছা অশোকা আ পেট্ৰন অফ নন ভায়োলেন্স বুলি তোমালোকে শুনিছা ঠিক আছে অশোকা আ ভেৰি পাৱাৰফুল ৰুলাৰ দেন কামছ and takes control of Magadha, take control, and Ashoka then continue kore the dynasty, the Mauryan dynasty, and etu koa jay ki Ashokar samoyt Mauryan dynasty was at the peak of its power. ঠিক আছে এতিয়া আজি আৰু মই কন্টিনিউ নকৰো তোমালোকৰ ইয়ালৈকে সবৰে ক্লিয়াৰ হল নাই প্ৰথম এটো মোক কোৱা চাণক্য নীতি কমপ্লিটেড হৈছে পুৰা ভেৰি গুড ঠিক আছে যোনে পইচা ডিপ কৰিতা ভেৰি গুড চাণক্য নীতি পইচা যদি ঠিক আছে তো আজি আমি আৰু কন্টিনিউ নকৰো বিকজ এখিনি অলপমান টাইম লাগিব মোৰ বুজাতে আজি ইনো টাইম ফ্ৰেডৰ পিছত খতম নহয় সবে ইয়ালৈকে বিন্দুসাৰলৈকে বেসিক্যালি চন্দ্ৰগুপ্ত মৌৰ্যলৈকে সবে ভালকে বুজি পাইছে নে নাই পোৱা এখিনিলৈকে সব বস্তু ক্লিয়াৰ হৈছে নাই পোৱা এই পিপিটিটো তোমালোকে আজি পাই যাবা যি প্ৰবলেম হৈ আছে পিডিএফৰ লগত মই আজি সৰ্ট কৰাই দিম তোমালোকৰ ক্লিয়াৰ ওকে তো তোমালোকে মন দি পঢ়ি গৈ থাকা এই জাৰ্নিটোৰ লগত আমি সদায় আছো তোমালোকৰ লগত আজি মই ক্লাছটো অলপমান এটা হাফ এন আৱাৰ 20 মিনিটস আগতে এৰি আছো জাস্ট বিকজ অফ আ পাৰ্সোনাল ৰিজন ঠিক আছে বিকজ কব খুজিছো তোমালোকৰ বহুত দুখৰ কথা হয় কি মোৰ আইতা she passed away today and still I am here doing a class with you all ঠিক আছে মই তোমালোকৰ ক্লাছটো ক্যান্সেল কৰিব খোজা নাছিলো যদিও মোৰ আইতা অলপ আগতে 2 ঘণ্টা মানৰ আগতে মোৰ মাই আইতা she passed away today ঠিক আছে তো অলপমান প্ৰেয়াৰ তেওঁ কাৰণে কৰিবা ঠিক আছে বাট মই তোমালোকৰ ক্লাছটো ক্যান্সেল কৰিব খোজা নাছিলো সেইকাৰণে আহি পেলাই মই তোমালোকৰ লগত ক্লাছটো কৰিছো আজি ঠিক আছে তো আজি অলপ সোনকালে মই তোমালোকক এৰি দিছো হোপ তোমালোকে বেয়া নোপোৱা মোক হেতু বস্তু কাৰণে কালি আমি এই থাকি যোৱা বস্তুখিনিৰ পৰা অশোকাৰ পৰা আকৌ কন্টিনিউ কৰিম ওকে তো see you all tomorrow thank you everyone for joining